Hallelujah. Praise the Lord. Sorry, you had to know about you now. Punorbar, you serve by core, Karnami opposite Hosu, Aoke Loge, Pratna Kuru. Petri Sor, Jisur Namot, Apner Pobi, Trostronot, opposite Hosu, Arapnag Bohud, Honabad Dio Prabho, Ehundor, Homoi, Husu, Gaponi, Mogdiar Karne, Probutomar Otike, Pobitro, Baiko, Alusuna Kurbokarne, Probutomar Lug, Bilakurago, Tumar, Baiko, Bilai di Bokarne, Zi Obihek, Probuzi Onogro, Tumi Murjibonot Rakisa, Arotarkarne Tumat Bohud, Honabad Dio, Bikeke, Probitro Atma, Ehomoi, Murjibon, Murkota, Mat, Arhokolu Sinta. তোমাৰ হাতত সমৰ্পণ কৰিছো যাতে প্ৰভুই সকলোৰ জৰিয়তে ঈশ্বৰৰ নামহে গৌৰৱান্বিত হয় যিমান লোকবিলাকে শুনিব প্ৰভু তোমাৰ বাক্য তুমি তেওঁবিলাকে প্ৰভু তোমাৰ পৰা আচৰিত ধৰণৰ আশীৰ্বাদিত হ'ব প্ৰভু তুমি হে ৰেভেলেশ্যন বিলাক তেওঁবিলাকৰ জীৱনত লৈ আহিবা নতুন নতুন আণ্ডাৰষ্টেণ্ডিং বিলাক তুমি বুজাই দিবা পবিত্ৰ আত্মা তোমাক বহুত ধন্যবাদ কৰি সকলো প্ৰাৰ্থনা যীশুৰ নামত জনাইছো আমেন আমি মঠিয়ে লিখা ২৪ অধ্যায়ত Jisu, আৰু তেওঁৰ শিষ্যবিলাকৰ যি কথোপকথন আৰু তেওঁলোকৰ বিশেষকৈ স্পেচিফিকেলি তেওঁলোকে তিনিটা প্ৰশ্ন যীশুৰ ওচৰলৈ লৈ আহিছিলে আৰু সেই তিনিটি প্ৰশ্নকে আমি ডিল কৰি আছোঁ আৰু তেওঁলোকৰ প্ৰথম প্ৰশ্নটো যীশুলৈ আছিলে কাৰণ যীশুৱে এটা প্ৰফেচাই কৰিছিলে তেওঁলোকৰ ওচৰত আৰু তেওঁলোকে এটা প্ৰশ্ন লৈ আহিছিলে তেওঁলোকে কৈছিলে যে এইবোৰ কেতিয়া হ'ব কাৰণ যীশুৱে তেওঁলোকক কৈছে আমি যদি পঢ়োঁ মঠিয়ে লিখা ২৪ অধ্যায় এক পদৰ পৰা দুই পদলৈ পাছে যীশু ধৰ্মধামৰ পৰা ওলাই যাওঁতে তেওঁৰ শিষ্যবিলাকে তেওঁক ধৰ্মধামৰ গাঁথনিবোৰ দেখুৱাবলৈ ওচৰলৈ আহিল কিন্তু তেওঁ উত্তৰ দি তেওঁলোকক ক'লে তোমালোকে এই সকলোকে নেদেখিছানে মই তোমালোকক স্বৰূপকৈ কওঁ যি শিল পেলোৱা নহ'ব ইয়াত এনে এটা শিলো আন এটা শিলৰ ওপৰত এৰা নহ'ব আৰু এই কথা যেতিয়া যীশুৱে শিষ্যসকলৰ আগত ক'লে আৰু শিষ্যসকলে যীশুৰ ওচৰত গোপনে আহি বাইবেলে কৈছে পাছে তেওঁ জৈতুন পৰ্বতৰ ওপৰত বহাত শিষ্যবিলাকে গোপোতে তেওঁৰ ওচৰলৈ আহি সুধিলে এইবোৰ কেতিয়া হ'ব আৰু মই বিলিভ কৰোঁ যে শিষ্যসকলৰ মনত যি জেৰুচালেম মন্দিৰ আছিলে অতিকৈ গুৰুত্বপূৰ্ণ মানে তাৎপৰ্য ই বহন কৰিছিলে আৰু তেওঁলোকে ভাবিবলৈ বাধ্য হৈছিলে যে যদি জেৰুচালেম মন্দিৰ নষ্ট হৈ যায় তেতিয়াহ'লে হয়তো পৃথিৱীৰ শেষ আহিব আৰু সেইকাৰণে তেওঁলোকে যীশু গোপোতে সুধিছিলে যে প্ৰভু এই দিনটো কেতিয়া আহিব তেওঁলোকৰ প্ৰথম প্ৰশ্ন অৰ্থাৎ তেওঁলোকে কৈছিলে যে কেতিয়া জেৰুচালেম মন্দিৰখন ধ্বংস হ'ব আৰু যীশু তেওঁলোকক কৈছিলে যে এনেকুৱা এটা শিলো বুলি কৈছে মই তোমালোকক স্বৰূপকৈ কওঁ যি শিল পেলোৱা নহ'ব ইয়াত এনে এটা শিলো আন এটা শিলৰ ওপৰত এৰা নহ'ব যীশুৱে প্ৰফেচাই কৰিছিলে যে জেৰুচালেম মন্দিৰ সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব আৰু যীশুখ্ৰীষ্টৰ এই প্ৰফেচি ফুলফিল্ড হৈছিলে 70 খ্ৰীষ্টাব্দত ৰোমান এম্পায়াৰ ৰোমান সাম্ৰাজ্যই জেৰুচালেম মন্দিৰ 70 খ্ৰীষ্টাব্দত সম্পূৰ্ণৰূপে ধ্বংস কৰিছিল আৰু তেওঁলোকৰ দ্বিতীয় প্ৰশ্নটো এইটো আছিলে যে হোৱাট উইল বি চাইন অফ ইয়াৰ কামিং অৰ্থাৎ আমি যদি তিনি পদত পঢ়িম তেতিয়াহ'লে কৈছে শিষ্যবিলাকে গোপতে তেওঁৰ ওচৰলৈ আহি সুধিলে এইবোৰ কেতিয়া হ'ব আৰু আপোনাৰ আগমন আৰু এই জগতৰ শেষ হোৱাৰ চিন কি মানে আপুনি অহাৰ চিনটো কি হ'ব আৰু তেতিয়া যীশুৱে তেওঁলোকক ক'লে যে আমি যদি ভাৰ্চ 32 আৰু 33লৈকে আমি পঢ়িম তেতিয়াহ'লে তাত কৈছে যীশুৱে এনেকৈ কৈছে নাও লাৰ্ণ এ পেৰাবল অফ এ ফিগ ট্ৰী ৱেন ইটছ ব্ৰাঞ্চ ইজ ইয়েট টেণ্ডাৰ এণ্ড পুট ফৰ লিভছ এণ্ড ইউ ন' দেট ছামাৰ ইজ নিয়েৰ চ' লাইক ৱাইজ ইউ ৱেন ইউ শ্বেল চি দিছ থিংছ ন' দেট ইট ইজ নিয়েৰ ইভেন এট দ্য ডোৰ্ছ অসমীয়াত আমি পঢ়িম ডিমৰু গছৰ পৰা এটা দৃষ্টান্ত শিকা যেতিয়া তাৰ ঠাল কোমল হৈ কুঁহিপাত মেলে তেতিয়া জহকাল ওচৰ হৈছে বুলি তোমালোকে জানা ভাৰ্চ 33 সেইদৰে যেতিয়া এই সকলোকে দেখিবা যীশুৱে কৈছে এই সকলোবোৰ যেতিয়া তোমালোকে দেখিবা তেতিয়া তেওঁ ওচৰ চাপি দুৱাৰমুখ পালে বুলি তোমালোকে জানিবা যীশুৱে কৈছে এই চিনবিলাক যেতিয়া ঘটিব তেতিয়া তোমালোকে জানিবা যেনেকৈ জহকাল আহিছে বুলি তোমালোকে কেনেকৈ গম পোৱা যেতিয়া এটি কুঁহিপাত মেলে বুলি কৈছে যেতিয়া ডিমৰু গছৰ কুঁহিপাত মেলে আৰু তেতিয়া তোমালোকে গম পোৱা যে গৰম দিন জহকাল আহিছে আৰু ঠিক তেনেকৈ এই চিনবোৰ আমি আলোচনা কৰিম কোনবোৰ চিনৰ কথা যীশুৱে কৈছে তেতিয়া তোমালোকে জানিবা যে মই অহাৰ দিন ওচৰ হৈছে ফৰ এক্সাম্পল আমি সদায় কৈছোঁ যে আমি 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 যদি সময়ৰ
বিবেচনা কৰিব জানো আমি যদি ঘড়ি সাবলে জানো তেতিয়া হলে আমি কৈছো যদি এটো সময় 4 বাজিছে বা 5 বাজিছে তেতিয়া হলে ৰাতি হোৱাৰ সময় হল আমি গম পাও এটো সিন হয় যে আমি যদিও হেদিনাখন বহুত ডাউৰিয়া হৈ থাকি আমি একো নেদেখো আমি গম নাপালে সময় যদি আমি গম পাইছো যে এটো অলৰেডি 4 বাজিছে গুধলি তেতিয়া হলে ৰাতি হ'বৰ কাৰণে বেছি সময় নাই আৰু তেওঁলোকৰ প্ৰশ্নৰ প্ৰশ্নত এটা শব্দ আছিলে সিন কি সিন হ'ব আৰু এই সিন শব্দটো ইংৰাজীত সাইন বুলি কৈছে ইয়াৰ অৰ্থটো হৈছে দ্য ৱৰ্ড সাইন ইজ এ ৰিয়েলিটি দেট পইণ্টছ টু এ গ্ৰেটাৰ ৰিয়েলিটি অৰ্থাৎ সিন হৈছে এটা সত্যতা যি তাতকৈ ওপৰৰ সত্যতাক নিৰ্দেশনা কৰে ফৰ এক্সাম্পল যদি আমি সাইন পোষ্টৰ কথা কৈছোঁ যে সাইন পোষ্ট ফৰ এক্সাম্পল যদি গুৱাহাটীৰ আগত আমি যদি গুৱাহাটীলৈ যাত্ৰা কৰিছোঁ আৰু যদি আমি এটা সাইন পোষ্ট দেখিছোঁ তাত লিখা আছে 10 কিলোমিটাৰ টু গুৱাহাটী তাৰ অৰ্থটো সেই চাইন পোষ্টটো গুৱাহাটী নহয় একচুৱেলি আৰু আমি গুৱাহাটী পাবৰ কাৰণে আমাৰ 10 কিলোমিটাৰ বাট এতিয়াও আছে তাৰ পৰা আমি এটা আইডিয়া পাইছোঁ যে মেবি উইদিন 30 মিনিটছ আমি হাফ এন আৱাৰ ভিতৰত আমি গুৱাহাটী পামগৈ আৰু সেইকাৰণে যীশুৱে যেতিয়া কৈছে যে এই চিনবিলাক যেতিয়া দেখিবা তেতিয়াই বুলি কৈছে ই মই অহাৰ দিনটোক নিৰ্দেশনা কৰিব প্ৰেইজ দ্য লৰ্ড চ' ৰিটাৰ্ণ অফ ক্ৰাইষ্ট যীশুখ্ৰীষ্টৰ আগমন বাইবেলত আৰু ইন দ্য স্পিৰিচুৱেল ৰেম বা স্পিৰিচুৱেল কেলেণ্ডাৰত আত্মিক কেলেণ্ডাৰত এটা মেজৰ ইভেণ্ট হয় আমি যদি বাইবেলত বা বাইবেলত জেনেচিছৰ পৰা ৰেভেলেশ্যনৰলৈকে আদি পুস্তকৰ পৰা প্ৰকাশিত বাইকলে কি কি মেজৰ ঘটনা বহুত ঘটনা ঘটিছে কিন্তু আমি আমাৰ বিবেচনাৰ পৰা যদি আমি ভাগ কৰিম স্কলাৰবিলাকক যদি আমি চাম তেওঁবিলাকে কেইটামান মেজৰ ইভেণ্ট ঘটনা তাৎপৰ্যপূৰ্ণ ঘটনা তেওঁলোকে বাইবেলত লিষ্ট আউট কৰিছে ফৰ এক্সাম্পল আমি যদি চাম প্ৰথম মানে তাৎপৰ্যপূৰ্ণ ঘটনা যিটো বাইবেলত আছে সেইটো হৈছে ক্ৰিয়েশ্যন সৃষ্টি পৃথিৱী আৰু আকাশমণ্ডলৰ সৃষ্টি এটা মেজৰ ইভেণ্ট হয় ইন দ্য বাইবেল নম্বৰ টু দুই নম্বৰ যদি আমি চাম তেতিয়াহ'লে দ্য ল বিধান দ্য ল কেম বিকজ অফ চিন পাপৰ কাৰণে বুলি কৈছে মানুহ যেতিয়া ফল হ'ল পতিত হ'ল আৰু তাৰ পিছত পৃথিৱীলৈ বিধান আহিল আৰু এই বিধান বাইবেলৰ এটা মেজৰ ঘটনা হয় মেজৰ ইভেণ্ট হয় নম্বৰ থ্ৰী দ্য বাৰ্থ অফ জিজাছ ক্ৰাইষ্ট পৃথিৱীত যীশুখ্ৰীষ্টৰ জন্ম এটা তাৎপৰ্যপূৰ্ণ ঘটনা হয় বাইবেলত নম্বৰ ফ'ৰ ক্ৰুচিফিকেশ্যন অফ ক্ৰাইষ্ট যীশুখ্ৰীষ্টৰ ক্ৰুচীয় যাতনা ওৱান অফ দ্য মেজৰ ইভেণ্ট ইন দ্য বাইবেল নম্বৰ ফাইভ ৰেজুৰেকশ্যন অফ ক্ৰাইষ্ট যীশুখ্ৰীষ্টৰ পুনৰুত্থান হালেলুয়া প্ৰেইজ গড আৰু যীশুখ্ৰীষ্টৰ পুনৰুত্থান বাইবেলত এটা ওৱান অফ দ্য মেজৰ ইভেণ্ট ইন দ্য বাইবেল নম্বৰ ছিক্স দ্য বাৰ্থ অফ চাৰ্চ মণ্ডলীৰ আৰম্ভণি যাক আমি চাৰ্চ এজ বুলি কওঁ বা আমি চাৰ্চ ডিছপেনচেশ্যন বুলি কওঁ ডিছপেনচেশ্যন মেবি আমি কেতিয়াবা এই শব্দটো শুনিছোঁ অৰ্থটো হৈছে ডিছপেনচেশ্যন ডিফাইনছ পিৰিয়ডছ অৰ এজ টু হুইচ গড হেজ এলোটেড ডিষ্টিংটিভ এডমিনিষ্ট্ৰেটিভ প্ৰিন্সিপলছ in a certain way and people are responsible to abide by that system or the dispensation hoise eta specific time period jak isore set korise ei homor pura hei homoy loke eta homoy nirdharito homor bhitrot isore eta administrative system eta principle teo manuhor majot dise aru ji systemok mani solibo karone hei homor manubur baidho hoy orthat ami jodi hei dispensation bilak sam bible ot tetia hole ইয়াৰ এই ক্ষেত্ৰত কিছুমান আৰ্গুমেণ্ট আছে স্কলাৰবিলাকৰ মাজত তথাপিও বেছিভাগ স্কলাৰ একমত হৈছে দে আৰ এগ্ৰিড ইন যে বাইবেলত প্ৰকৃততে 7টা ডিছপেনচেশ্যনৰ কথা উল্লেখ কৰিছে আৰু সেই 7টা ডিছপেনচেশ্যনত আমি চাৰ্চ এজ যিটো এতিয়া আমাৰ এজ হয় তাক যাক আমি অনুগ্ৰহৰ কাল বুলি কওঁ বা মণ্ডলীৰ সময় বুলি কওঁ চ' মই আপোনাক ইন্ট্ৰডাকশ্যন অকণমান দিবলৈ ট্ৰাই কৰিম এইটো বিষয় আমাৰ আজিৰ বিষয় নহয় তথাপিও সেই 7টা ডিছপেনচেশ্যন প্ৰকৃততে কি হয় নাম্বাৰ ওৱান প্ৰথমটো হৈছে ইন'চেঞ্চ ডিছপেনচেশ্যন অফ ইন'চেঞ্চ বুলি কৈছে যে যিটো সময়ত নিৰ্দোষিতা অৰ্থাৎ তেওঁবিলাকে পাপ কি আছিলে সেই সম্বন্ধে একো নাজানে এনেকুৱা এটা ডিছপেনচেশ্যন আছিলে ডেট মিনছ আদামৰ জন্মৰ পৰা বা সৃষ্টিৰ পৰা তেওঁ পাপ নকৰা সময়লৈকে এই যিটো ডিছপেনচেশ্যন সময় আছিলে এই সময়ক ইন'চেঞ্চ ডিছপেনচেশ্যন বুলি কোৱা হৈছে দেন নম্বৰ টু দুই নম্বৰটো হৈছে কনচাইন্স মানে জ্ঞানৰ ডিছপেনচেশ্যন য'ত তেওঁলোকে ভাল বেয়া জানিবলৈ আৰম্ভ হ'ল আৰু এই সময়টো আৰম্ভ হৈছিলে যেতিয়া তেওঁলোকে পাপ কৰিলে আৰু নোহৰ দিনলৈকে নোহৰ যিটো গ্ৰেট ফ্লাড হোৱা আছিলে সেই সময়লৈকে এই কনচাইন্স ফ্লাড
continuously soli asile. Then number three, jodi ami ahu, tete hole human government. Ya kose manuhor prokhakhon mane manuhe nize nize nizor penalty, but teoloke hastir honmukhin huar daitto nize paisile. Aro he homoyso ami jodi floodor pisot boli kose. Jete earth destroy hoi gol, aro tar pisor pura etu completely promise Abrahamor homoyloke. Jete loke istorite protiga kora nai, he homoyloke a dispensation to. Soli asile aro ami approximately ei homoy tu 325 bosor solisle boli scholar bilake koy then ami number 4 jodi dispensation ot ahu tete hole tu protiggar homoyswa ba dispensation of promise aro ei dispensation tu almost 430 years continue hoisle from abraham to moses abrahamor pra musir homoy leke genesis jodi ami adi pustok 12 adhyar pra exodus jatra pustok 1920 পদলৈকে ই কন্টিনিউ হৈছিল দেন পাস্ট নম্বৰ ডিসপেনসেশন টো হৈছে বিধান বিধানৰ সময়ছোৱা দ্য ল অফ ডিসপেনসেশন অফ ল আৰু এই ডিসপেনসেশন টো ফ্ৰম মোজেস টু দ্য ক্ৰুসিফিকেশন অফ জিজেছ ক্রাইস্ট মুছিৰ সময়ৰ পৰা যীশু খ্ৰীষ্টৰ ক্ৰুসিয় মৃত্যুৰ সময়লৈকে এই ডিসপেনসেশন চলিছিল আৰু অলমোষ্ট 1500 ইয়ৰ্ছ 1500 বছৰ দেন নম্বৰ 6 হৈছে ডিসপেনসেশন অফ গ্রেস অনুগ্ৰহৰ সময় ইট বিগিনছ উইথ দ্য নিউ কভেনেণ্ট উইথ দ্য ব্লাড অফ জিজাছ ইয়াৰ আৰম্ভ হৈছিলে নতুন নিয়মৰ লগত যেতিয়া যীশুখ্ৰীষ্টৰ তেজেৰে নতুন নিয়ম হৈছিলে আমি লোকে লিখা 22:20 পদ যেতিয়া পঢ়িম ইয়াত আমি ইয়াৰ কথা পাম আৰু এই যি সময়ছোৱা ডিসপেনসেশন অফ গ্ৰেছ ইয়াক চাৰ্চ এজ বুলিও কোৱা হয় ডিসপেনসেশন অফ চাৰ্চ বা মণ্ডলীৰ সময়ছোৱা বা আমি ইয়াক পপুলাৰলি আজিকালি কেতিয়াবা আমি পবিত্ৰ আত্মাৰ যুগ বুলিও কওঁ ইট ষ্টাৰ্টছ উইথ দ্য কামিং অফ দ্য স্পিৰিট Holy Spirit on the day of Pentecost. Yer arambho hoisile jetia he 50 dinia porbot pobitro atma nami ahisil prithibile and ends with the rapture of the Christ. Aru I ketia he hobo jetia Jisu Christor e mondoli ter mondoli koinarupi mondolik uthai loi jabo raptureot yer he hobo. And this dispensation aru e dispensation to worldwide hoy actually. I hokoluke include kore. Believers, non-believers, Gentile, Jews hokoluke e include korise especially Jews and Gentiles ami duita bhag koribo paru men's responsibility easy to dispensation ba ei khomoyswat manuhor daitto tu hoise believing in Jesus Jesus Christot biswa kora who is the son of God and paid the price of the remission of sin jijone papor jitu base asile jitu payment asile teor tezor joriote payment korise aru he karone manuhor daitto hoise believing in Jesus Jesus Christot biswa kora aru ei dispensationot pobitro atma amar ridoy বাহ করে হালেলুয়া আর ইট হ্যাজ অলরেডি লাস্টেড বলে কোয়া হয়েছে আজি জাস্ট মানে একটা গ্লিমসে দিছো আমি যদি ডিসপেনসেশন আলোচনা করি আমি তো ইলাবরেটলি যাম বাট ইট কোয়া আছে যে এই যেটা ডিসপেনসেশন চার্চর ডিসপেনসেশন অলরেডি 2020 বছর লাস্ট করেছে আর কেতিয়া শেষ হব আমি এক্সেক্টলি না জানো নম্বর 7 দ্য 7 ডিসপেনসেশন ইজ কল মিলেনিয়াল কিংডম অফ ক্রাইস্ট মিলেনিয়াল কিংডম অফ ক্রাইস্ট And it will last for 1,000 years. Aru I 1,000 bosor last koribo. Mane yar homoy himatu hoise 1,000 bosor. Aru jetia Christo, Jisu Christo nizei, he homoy swat rulers hobo, but he is the king on this earth. E prithibit teo roja hisabe raj koribo. Aru he kingdomot, he dispensationot, kun bilak manu humabole pabo. Those who are, bilikose, born again from the age of grace ji manu hokole grace or ageot ba aji mondolir homoyswar pura ji hokole born again hoise okay notun ke janmo hoise he lokokol he tu kingdomot humabole anumati pabo then righteous survivor of the 7 years of tribulation boli ko hase orthat mohaklek jete prithibit rapture pisot 7 bosor mohaklek homoy thakibo orthat ji hokol lok shaitanor logot cooperation nokoribo teblake nijoke rakhibo he বিষ্ট বুলি কোৱা হৈছে অৰ্থাৎ সেই পশুৰ নম্বৰ নোলোৱাকৈ তেওঁলোকে খ্ৰীষ্টক ফ'ল' কৰিব ৰাইচিয়াছ বুলি গণিত হ'ব আৰু সেই লোকবিলাক অনুমতি পাব আৰু তাৰ পিছত পুৰণা নিয়মত বুলি কৈছে যিসকল ছেইণ্ট আছিলে ঈশ্বৰৰ বিশ্বাসী আছিলে আৰু সেই লোকসকল সেই মিলেনিয়েল ৰেইনত যীশুখ্ৰীষ্টৰ লগত ৰাজত্ব কৰিব আৰু এই সময়ছোৱাত ছয়তান লুচিফাৰ তেওঁক 1,000 বছৰৰ কাৰণে বান্ধি দিয়া হ'ব বাউণ্ড And this period, aru ei homoy tu shekh hobo with the final judgment. Jetia shekh bisar hobo.
যেটো কথা রেভেলেশন প্রকাশিত বাক্য 20 অধ্যায় 11 পৰা 14 পদত এই কথাখৰ কোৱা হৈছে আৰু হেই সময়ত অল যেটো পৃথিৱী আছিল তাৰ সম্পূৰ্ণ নষ্ট হ'ব আৰু নতুন স্বৰ্গ আৰু নতুন পৃথিৱীৰ কথা কোৱা হৈছে রেভেলেশন 21 আৰু 22 তাৰ আৰম্ভণি হ'ব হালেলুয়া আৰু এইবিলাক আছিল আমাৰ ডিস্পেনসেশনৰ এটা ইন্ট্ৰোডাকচন তো আমি মেজৰ ইভেন্টছ বিলাকৰ কথা পাতি আছিলোঁ পৃথিৱীত হোৱা আৰু আমি 6 নম্বৰ ইভেন্টছটোত আহি পাইছিলোঁ আৰু সেইটোৱে আছিলে ৰেপচাৰ অফ দ্য চাৰ্চ মণ্ডলীৰ ৰেপচাৰ মণ্ডলীৰ ৰেপচাৰৰ কথা য'ত প্ৰথম থিছলনকীয়া 4 অধ্যায় 16 পৰা 18 পদত ইয়াৰ কথা পতা হৈছে দেন 7 নম্বৰ মেজৰ ইভেণ্ট অৰ্থাৎ নেক্সট এই পৃথিৱীত নেক্সট আটাইতকৈ ইম্পৰ্টেণ্ট ইভেণ্ট হ'বলগীয়া যিটো ইভেণ্ট আছে তাৎপৰ্যপূৰ্ণ ঘটনা ঘটিবলগীয়া আছে আৰু সেয়াই হৈছে ৰেপচাৰ অফ দ্য চাৰ্চ মানে বিলিভাৰ্ছ কইনাৰূপী মণ্ডলীক যীশুখ্ৰীষ্টই এই পৃথিৱীৰ পৰা উঠাই লৈ যাব বিফৰ দ্য ট্ৰিবুলেশ্যন 7 ইয়াৰ্ছ অফ ট্ৰিবুলেশ্যন তাৰ আগতে আৰু সেই সময়ছোৱাত আমি আছোঁ নাম্বাৰ 7 তাৰপিছত কি হ'ব ৰেপচাৰৰ পিছত ট্ৰিবুলেশ্যন আহিব মহাক্লেশৰ সময় যিটো 7 বছৰ কথা কোৱা হৈছে দেন নাম্বাৰ 8 নম্বৰ কি ঘটনা ঘটিব মেজৰ ইভেণ্ট পৃথিৱীত দ্য ৰিটাৰ্ণ অফ ক্ৰাইষ্ট উইথ হিজ ছেইণ্টছ এণ্ড দ্য বেটল অফ আৰ্মাগেডন অৰ্থাৎ যীশুখ্ৰীষ্ট তেওঁৰ ছেইণ্টসকলৰ লগত অৰ্থাৎ আমাৰ লগত যেতিয়া তেওঁলোকে ঘূৰি আহিব ছেকেণ্ডবাৰ দ্বিতীয়বাৰ আৰু সেইবাৰ পৃথিৱীৰ সকলো মানুহ যীশুখ্ৰীষ্টক দেখা পাব আৰু তাৰ আগত প্ৰণিপাত কৰিব কিন্তু প্ৰথমবাৰ অকল বিশ্বাসীবিলাকেহে গম পাব আৰু তাক চকুৰ প্ৰচাৰতে উঠাই লৈ যোৱা হ'ব বুলি কৈছে আৰু যেতিয়া 8 নম্বৰ ডিস্পেনচেশ্যন ঘটনাটো ঘটিব যীশুখ্ৰীষ্টৰ লগত আমিও বিশ্বাসীসকলে যিসকলে তেওঁৰ লগত উঠি গৈছিলোঁ আৰু 7 বছৰৰ পিছত আকৌ তেওঁৰ লগত আমি আহিম আৰু পৃথিৱীত যেতিয়া আমি সোমাম বুলি কৈছে তাত এটা যুদ্ধ হ'ব আৰ্মাগেডনৰ যুদ্ধ আৰু মই জানো এইটো মাইকেল এঞ্জেলে ইয়াক টেক কেয়াৰ অফ কৰিব অ'কে নাম্বাৰ 9 তাৰ পিছৰ যিটো ঘটনা ঘটিব আফটাৰ দ্য ৰিটাৰ্ণ অফ ক্ৰাইষ্ট জাজমেণ্ট অফ দ্য নেশ্যনছ নেশ্যনছবিলাকক জাজ কৰা হ'ব নাম্বাৰ 10 দ্য মিলেনিয়েল ৰেইন অফ দ্য ক্ৰাইষ্ট আমি অলৰেডি আগত কৈছোঁ যে 1000 ইয়াৰ যিটো ৰাজত্ব যীশুখ্ৰীষ্টই পৃথিৱীত কৰিব নাম্বাৰ 11 দ্য ৰিলিজ অফ ছেইতান 1000 বিশৰ পিছত ছয়তানক আকৌ অকণমান সময়ৰ কাৰণে এৰি দিয়া হ'ব বুলি বাইবেলে কৈছে আৰু তাত এটা ফাইনেল যুদ্ধ হ'ব আৰু সেই যুদ্ধত এঞ্জেল মাইকেলক ৰিলিজ কৰিব ঈশ্বৰে তেওঁৰ লগত যুদ্ধ নকৰে মাইকেলে তেওঁক টেক কেয়াৰ অফ কৰি ল'ব নাম্বাৰ 12 দ্য ফাইনেল জাজমেণ্ট একেবাৰে শেষ জাজমেণ্ট হ'ব আৰু এই জাজমেণ্ট তিনিটা ধৰণৰে হ'ব প্ৰথমটো হৈছে জাজমেণ্ট অফ দ্য বিলিভাৰ্ছ অৰ্থাৎ বাইবেলে কৈছে আমি সকলোৱে খ্ৰীষ্টৰ সুধৰ আসনত এদিন থিয় হ'ব লাগিব ডেট মিনছ বিলিভাৰ্ছবিলাকৰ জাজমেণ্ট হ'ব নৰক যাবলৈ স্বৰ্গ যাবলৈ নহয় কিন্তু আপুনি খ্ৰীষ্টৰ আগত যেতিয়া থিয় হ'ব তাত আপোনাৰ আৰু মোৰ সুদ বিচাৰ হ'ব নাম্বাৰ 2 জাজমেণ্ট অফ দ্য নেশ্যনছ মানে দেশবিলাকক নেশ্যনছবিলাকক জাজ কৰা হ'ব দেন নাম্বাৰ 3 উইকেড এট দ্য এণ্ড যিবিলাক ছয়তান আৰু তেওঁৰ সহগামী বুলি কৈছে তেওঁবিলাকৰ জাজমেণ্ট হ'ব এইটো আমাৰ আনাদাৰ টপিক হয় আমি পিছত ডিছকাছ কৰিম চ' এটা গ্লিমছ মই আপোনাক দিবলৈ ট্ৰাই কৰিলোঁ যে হোৱাট ৱেৰ দ্য ডিছপেনচেশ্যন মেজৰ ঘটনা আমি মেজৰ ঘটনাৰ কথা আৰম্ভ কৰিছিলোঁ কাৰণ যীশুখ্ৰীষ্টই পৃথিৱীলৈ আহিবলৈ আছে এণ্ড ইট উইল বি দ্য ওৱান অফ দ্য মেজৰ ইভেণ্ট ইন দ্য ৱৰ্ল্ড পৃথিৱীত চ' লেটছ কাম বেক টু আৱাৰ ডিছকাশ্যন আমাৰ ডিছকাশ্যনত আমি ঘূৰি আহিম চ' যীশুৱে কৈছে হুৱেন ইউ চি দি চাইন্স যেতিয়া তোমালোকে এই চিনবোৰ দেখিবা তেতিয়াহ'লে তোমালোকে গম পাবা যে মই আহিবলৈ সময় হৈছে চ' জিজাছ ইজ টক যীশুৱে সেই চিনবিলাকৰ কথা মঠি লিখা 24 অধ্যায় 4 পৰা 12 পদলৈকে তেওঁ আলোচনা কৰিছে লেট চি কোনবিলাক এইবাৰ চিনৰ কথা যীশুৱে কৈছে নাম্বাৰ 1 যীশুৱে কৈছে 4 পদত কৈছে যে তেতিয়া যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে কোনেও যেন তোমালোকক নুভুলায় তালৈ সাৱধান হ'বা তোমালোকক যদি ভুলাই নিদিয়ে 5 নম্বৰত কৈছে কিয়নো অনেকে মোৰ নামেৰে আহি মই খ্ৰীষ্ট বুলি অনেকক ভুলাব মেনি উইল কাম বুলি কৈছে অ'কে আৰু এই ডিচিপশ্যন ইজ দ্য নাম্বাৰ 1 ছাইন অৰ্থাৎ যেতিয়া যীশুখ্ৰীষ্টই পৃথিৱীত অহাৰ আগতে দ্য পিপল উইল বি ডিচিভড ডিচিপশ্যন শব্দটোৰ অৰ্থ হৈছে বিলিভিং এ লাই এজ এ ট্ৰুথ আমি যেতিয়া এটা মিছা কথাক সঁচা বুলি বিশ্বাস কৰোঁ তাক ডিচেপশ্যন বুলি কোৱা হয় আৰু ইটছ এ পাৱাৰফুল টুল অফ দ্য এনিমি ছয়তানৰ আটাইতকৈ ডাঙৰ অস্ত্ৰ হয় যেতিয়ালৈকে ছয়তানে আপোনাক ডিচিভ কৰিব নোৱাৰে হি কেনট ডিফিট ইউ আপোনাক তেওঁ ডিফিটো কৰিব নোৱাৰে আৰু এই ডিচেপশ্যনৰ বিষয়ে যীশুৱে স্পেচিয়েলি সেই চিনবিলাকৰ মাজত 3 এইটো চিনৰ কথা উল্লেখ কৰিছে নাম্বাৰ 4 ভাৰ্চ নাম্বাৰ 4, 5 আৰু 24 তেওঁ কৈছে প্ৰথমত কৈছে যে তোমাক যাতে কোনেও নুভুলায় এইকাৰণে তুমি সাৱধান হ'বা 2 নম্বৰত কৈছে মেনি উইল বুলি কৈছে মেনি উইল বি ডিচিভড বহুতে মোৰ নামত আহিব আৰু অনেকক ভুলাই দিব 24 পদত কৈছে ফৰ ফলছ ক্ৰাইষ্ট এণ্ড ফলছ প্ৰফিটছ উইল ৰাইজ মানে মিছা খ্ৰীষ্ট আৰু মিছা ভাৱবাদী ওলাই আহিব এণ্ড চ' গ্ৰেট ছাইন এণ্ড ৱাণ্ডাৰ আৰু তেওঁলোকে আচৰিত কৰ্ম দেখুৱাব বুলি কৈছে অ'কে
কিয়নো ভাৰি খোৱা খ্ৰীষ্ট আৰু ভাৰি খোৱা বাবাদীবোৰ ওলাই এনে মহৎ চিন আৰু অদ্ভুত লক্ষণ দেখুৱাব যে সাধ্য হলে মনোনীত লোকবিলাককো ভুলাই দিব হালেলুয়া বি কেয়াৰফুল যীশুৱে কৈছে সাৱধানে থাকিবা যে সেই সময়ত যাতে তোমাক কোনেও ভুলাব নোৱাৰে আৰু অনেকক ভুলাই দিব বুলি কৈছে আৰু সাধ্য হলে তেওঁলোকে ঈশ্বৰৰ মেচিয়ৰ লোকবিলাকক ইলেক্ট বুলি কৈছে ঈশ্বৰে যিসকলক বাচিছে তেওঁবিলাকক ব্যৱহাৰ কৰিবৰ কাৰণে মে বি গ্ৰেট মেন অফ গড তেওঁবিলাককো তেওঁ ভুলাব বুলি কৈছে কেনেকৈ যে আচৰিত কৰ্ম কৰিব বুলি কৈছে আচৰিত চিন দেখুৱাব তেওঁবিলাকে আৰু সেইকাৰণে আমি প্লিজ নোট আমি মন কৰিম আৰু কেয়াৰফুল হ'ম আৰু আমাৰ মাইণ্ডৰ পৰা এটা কথা আমি উলিয়াই দিম যে সকলো মিৰাকলছ সকলো আচৰিত কৰ্ম আমি যেতিয়া কেতিয়াবা আমাৰ খ্ৰীষ্টৰ বিশ্বাসী লোকবিলাকে আচৰিত কৰ্ম দেখিলে আমি সকলোৱে ভাবোঁ যে ঈশ্বৰে কৰিছে বাইবেলে কৈছে ভাৰী খোৱা খ্ৰীষ্ট আৰু ভাবাদীসকল আহিব আৰু তেওঁবিলাকে এনেকুৱা আচৰিত কৰ্ম কৰিব গতিকে আমাৰ মাইণ্ডটো আমি ফিক্স কৰিম যে সকলো মিৰাকল আৰু সকলো আচৰিত কৰ্ম ঈশ্বৰৰ পৰা নহয় হালেলুয়া চ' আমি কেনেকৈ গম পাম যে সকলো আচৰিত কৰ্ম সকলো ভাল কথা সকলো ভাল মিনিষ্ট্ৰী ঈশ্বৰৰ পৰা নহয় তো আমি জাজ কৰিব পাৰোঁ চাৰ্চ ভেৰি চিম্পলি প্ৰথমটো কথা হৈছে যে যি ঈশ্বৰৰ দাস বা যিটো মিনিষ্ট্ৰী যীশুখ্ৰীষ্টক ঈশ্বৰৰ পুত্ৰ বুলি স্বীকাৰ কৰে তেওঁ যে মাংসত আহিলে এই কথাকাৰ যিসকলে স্বীকাৰ কৰে যিসক তেওঁ যে ক্ৰুচত মৰিলে আৰু তেওঁ যে ক্ৰুচীয় মৃত্যুৰ পিছত পুনৰুত্থান হ'ল যি উঠিলে এই কথাকাৰ যিমানেই স্বীকাৰ কৰে দে আৰ ফ্ৰম গড একচুৱেলি তেওঁবিলাকে ঈশ্বৰৰ পৰা হয় আৰু তাৰপিছত দুই নম্বৰটো হৈছে যিজন ব্যক্তি ঈশ্বৰৰ দাস যাক ঈশ্বৰে ব্যৱহাৰ কৰিছে বা যিটো মিনিষ্ট্ৰী সদায় মহিমা যীশুখ্ৰীষ্টক দিয়ে সকলো মহিমা ঈশ্বৰক দিয়ে তেওঁ কেতিয়াও মহিমা নিজে ল'বলৈ ট্ৰাই নকৰে সেইটো ঈশ্বৰৰ দাস বা আৰু সেই ঈশ্বৰৰ পৰা হয় দেন তিনি নম্বৰ চাইন যে তেওঁবিলাকৰ মিনিষ্ট্ৰী বা তেওঁবিলাকৰ ঈশ্বৰৰ পৰিচৰ্যাই আমাক ঈশ্বৰৰ ক্লোজ লৈ আহে তেওঁবিলাকে আমাক ঈশ্বৰৰ প্ৰতি অতি ভয়ভক্তি আনি দিয়ে অৰ্থাৎ তেওঁবিলাকৰ শিক্ষা বা তেওঁবিলাকৰ মিনিষ্ট্ৰীয়ে আমাক ঈশ্বৰৰ পৰা আঁতৰি যোৱাত সহায় নকৰে অৰ্থাৎ আমি এনেকুৱা ধৰণৰ যদি শিক্ষা শুনো এনেকুৱা ধৰণৰ যদি কথাবিলাক শুনাৰ পিছত ঈশ্বৰৰ প্ৰতি যিটো সন্মান আছিলে ই যদি কমি যায় আমি যদি ভাবিবলৈ আৰম্ভ কৰোঁ অ' ঈশ্বৰে আমাক মৰম কৰে তো মই যেনেকুৱা জীৱন জীয়াই থাকিলেও ঈশ্বৰে মোক ভাল পাব তেতিয়াহ'লে এই শিক্ষাটো একচুৱেলি আপোনাক ঈশ্বৰৰ প্ৰেমৰ পৰা আঁতৰাইহে লৈ গৈছে গতিকে আমি মন কৰিম তিনি নম্বৰ কথাটো মই আপোনাক কৈছোঁ তেনেকুৱা বহুত আছে বাট মই জাষ্ট আপোনাক সহায় কৰিবলৈ এইটো কথা কৈছোঁ যে নাম্বাৰ ওৱান ই খ্ৰীষ্টক ঈশ্বৰৰ পুত্ৰ বুলি বিলিভ কৰে আৰু তেওঁ যে ক্ৰুচত মৰিলে মৃত্যুৰ পৰা জি উঠিলে তাক স্বীকাৰ কৰে নাম্বাৰ টু সদায় যীশুক মহিমা দিয়ে নাম্বাৰ থ্ৰী হৈছে সি যিসকল ব্যক্তিক মিনিষ্টাৰ কৰা হয় তেওঁবিলাকক ঈশ্বৰৰ কাষলৈ লৈ আহে ঈশ্বৰৰ প্ৰতি সন্মান আৰু বেছিকৈ বঢ়াই দিয়ে আৰু মেনি আছে বাট আমি বিশ্বলৈ এইবিলাক কথা আলোচনা কৰিম আৰু এইটো নাম্বাৰ ওৱান চাইন আছিলে যীশুৱে কৈছে যে ডিচেপশ্যন তো আমি প্ৰশ্ন কৰোঁ যে ডিচেপশ্যন কেনেকুৱা আহে প্ৰথম কথাটো হৈছে যে ডিচেপশ্যন বা ৰং ইনফৰমেশ্যনৰ পৰা আহে আমি যেতিয়া ভুল ইনফৰমেশ্যন পাওঁ একচুৱেলি তাৰ পৰা আমি ডিচিপ্ট হৈ যাওঁ অৰ্থাৎ আমি ইনফৰমেশ্যনবিলাক যেতিয়া পাই থাকোঁ ঈশ্বৰৰ বাক্য ঈশ্বৰৰ লোকবিলাক ঈশ্বৰৰ পৰিচৰ্যা আৰু তেতিয়াহ'লে আমি আমাৰ স্পিৰিচুৱেল ডিচাৰ্ণমেণ্ট আনিম একচুৱেলি আমাৰ স্পিৰিচুৱেলি আমি কাৰণ ঈশ্বৰ বাক্যই কৈছে যে মোৰ মেয়ৰবিলাকে মোৰ মাত শুনে বুলি কৈছে ইয়াৰ অৰ্থটো হৈছে যেতিয়া চৈতানে আমাক কথা ক'ব একচুৱেলি বা যিটো ঈশ্বৰৰ আত্মাৰ পৰা নক'ব তেতিয়া আমি গম পাম যে ঈশ্বৰৰ মাত যিহেতু আমাৰ ভিতৰত আছে ঈশ্বৰৰ মাত আৰু ঈশ্বৰৰ বাক্য একেটাই কথা হয় যদি ঈশ্বৰৰ বাক্য আমাৰ ভিতৰত ডিপজিটেড হৈ আছে আৰু তেতিয়া যেতিয়া সেই মাতবিলাক শুনিম আমি তেতিয়া ভাবিম যে অ'কে ঈশ্বৰৰ কথাৰ লগত এই কামবিলাক নিমিলে ঈশ্বৰৰ কথাৰ লগত তেওঁৰ লাইফষ্টাইল নিমিলে আৰু তেতিয়াহ'লে আমি গম পাইছোঁ যে দিছ ইজ নট ফ্ৰম গড একচুৱেলি এইটো ঈশ্বৰৰ পৰা নহয় আৰু আমি ডিচিপ্ট হৈ নাযাম হালেলুয়া কেতিয়াবা আমি চৈতানো বহুত কানিং হয় চাৰ্চ তেওঁ বহুত স্মাৰ্ট হয় অ'কে ইন দ্য চেন্স আৰু তেওঁ কি কৰে বুলি কৈছে ফৰ এক্সাম্পল আমি কৈছোঁ যে যদি আপুনি কুকুৰক পয়জন খাবলৈ থালিত যদি বা বাতিত এটা পয়জন ঢালি দিয়ে তেওঁ নাখাব একচুৱেলি আৰু তেওঁক যদি আপুনি খোৱাবলৈ বিচাৰিছে তেতিয়াহ'লে তাত মাংসত দিব লাগিব যাতে তাত তেওঁ খাবলৈ তেওঁ যাতে ডিচিপ্ট হৈ যায় যে এইটো মাংস বুলি ভাবে আৰু ঠিক এনেধৰণৰে বুলি কৈছে ভাৰী খোৱা ভাবা দিবিলাকে কেনেকৈ আহে তেওঁলোকে ঈশ্বৰৰ বাক্য লৈ পেলাই আহে তেওঁলোকে স্ক্ৰিপ্টচাৰ আপোনাক দেখুৱাব যে দিছ ইজ ৰিটেন এইটো লিখা আছে অ'কে আৰু যেতিয়া আপুনি সেই বাক্যবিলাক ল'বলৈ আৰম্ভ কৰিব বা তেওঁবিলাকৰ মিনিষ্ট্ৰী তেওঁ আপুনি ৰিচিভ কৰিবলৈ আৰম্ভ কৰিব ফৰ এক্সাম্পল আপোনালোকে আমাৰ মিনিষ্ট্ৰী ৰিচিভ কৰি আছে তো আপোনালোকে আমাক জাজ কৰাৰ প্ৰয়োজন আছে যে ইট ইজ ৰিয়েলি ফ্ৰম গড ইজ ইট ৰিয়েলি ফ্ৰম গড ঈশ্বৰৰ পৰা হয় নে নহয় কাৰণ আমি টেষ্ট কৰিবলৈ আমাক বাইবেলে ইনষ্ট্ৰাক্ট কৰিছে ইভেন কৈছে পবিত্ৰ আত্মাকো আমি টেষ্ট কৰিব লাগে অৰিজিনেল হয় নে নহয় হালেলুয়া প্ৰেইজ গড আৰু সেইকাৰণে কোনো ঈশ্বৰৰ দাস কোনো মিনিষ্ট্ৰীক আমি উইডাউট টেষ্টিং আমি একচেপ্ট নকৰিম আৰু সেইকাৰণে বাইবেলে আমাক কৈছে যে আমি তেওঁলোকক টেষ্ট কৰিম আমি তেওঁলোকক জানিম একচুৱেলি যে ঈশ্বৰৰ মিনিষ্ট্ৰী বা ঈশ্বৰৰ দাস তেওঁবিলাকে হয়নে নহয় ডিচিপ্ট হ'বলৈ কোৱা নাই ঈশ্বৰে
Number two, do number sign tour kotha kose sin tour. Wars and the rumors of wars. Tumaluke juddho aru juddho huar batori hombhobonar batori tumaluke huniba. Hei hekhor homoit. Aru jitu ami almost eta homoir pra hei kahini bilak ami huni asu. Number three, nation against nation. Zatir birudhe zati uthibo. Aru yer jitu word nation. Jati bili kwa hase, Greek hobdo to hase entos, yara ortho to hase completely, race, jati, racism will increase. Mane jati ota badi to gorhloi uthi babo hud besike. Ami jodi prithibit aji saan, even amar homas bila koto amar akhomudu jodi ami saan, eta homor agholoike, e dharna pura amar majot na sile, eta unity asile. But etia jodi ami loikha koro te tia hale hakolo jati e nijor status bisarise. Hakolwe divide hobole bisarise sokoluke power lage aru amar government confused hoise ketia ba hole totabio te lake try korise amak satisfy korbo karane aru ei kothabur ghotibo lage church bible e koise je in the last days enekwa ghotona bila ghotibo jatir birudhe jati uthibo aru dekhor birudhe dekh uthibo rajyor birudhe rajyo uthibo yat koise number 4 rajyor birudhe rajyo uthibo kingdom against kingdom yat orthat ei kingdom rajyor kotha kwa nai jene ki akhom nagalandor kotha nohoy yat kotha tu hoise isror rajyo aro soitanor rajyo isror rajyor against tot soitanor rajyo bahut actively uthibo antichrist will come antichrist juhone ullekh korise aro ami jodi bible sao antichrist shobdo tu kuneo byabohar kora nai matro juhone byabohar korise aro hi revelation tu byabohar kora nai teor juhonor jitu patro tinita asle tat te ullekh korise aro ei antichrist shobdo tur ortho Christor biporit no actually. Yar ortho tu hoise instead of Christ, in the place of Christ. Okay? Antichrist shobdo tur ortho hoise je Christor biporit no hoy, Christor thait actually. Orthat jeta antichrist ahibo teo nijoke Christo buli dekhuabo aro Christor nisna ke teo byabohar dibole arambho koribo. Jitu ami Revelation 6 tut apunaloge jeta porhibo tat koise je teo boga ghurat uthipla ahibo bolise mukot aro hejon jisu christo no hoy etu antichrist hoy teo so up korible try korise je moi jisur nisna hoy jeta prithibit antichrist e raj koribo ami 7 bosor kotha paisu aro tate duta homor kotha ulek ase 3.5 bosor aro 3.5 bosor prothom he 3.5 bosor bhitorot ejon antichrist e prithibir ishwar hobo actually manuhe teok ishwar nisna ke manibo he will be the savior of the world actually teo ei prithibir savior hoy jabo actually aro he karone teo koa hoise je he will take place of christ he is the antichrist hallelujah to ami aji amar jugot jodi etia sao amar jibonot actually christior jibonot biswaki hisabe amar jibonot probhabito korise antichrist is a spirit ejon manu no hoy actually it's a spirit e prokritote atma hoy hekhoti ejon byaktike byabohar koribo but ei spirit actively etia amar church bilakot kam korise actually orthat amar ridot jisur jitu sthan asile teo tak replace korise maybe hetu jagat teo toka posa loi aise dhon hompoti loi aise amar career loi aise husband wife lora soli different thing teo instead of christ christor thai teo boha bole arambho korise aru aji jodi ami sam tetia hole amar homajot actually sin has become very normal pap ekebare normal hoise ami dekhisu murder hoy ase dhorkhon hoy ase and people are being proud and rebellious teo like ahankari hoy goi ase ami jodi sao je murders bilak jeta ami prithibit hunisu dekhisu dhorkhon karjo bilak aru apni jodi bhalke bhabe tete hale kono normal manuhe actually ejon byaktik murder korbo noare ba teo like rape korbo noare horu swali teo like rape kori mari dibo noare it's a spirit behind he teo like dekhat manue hoy kintu teo lokor logot he spirit e kam kori ase antichrist spirit of antichrist ba teo lokok spirit of demonic spirit bilake kam kore te bilakok sahay kore pap bilak korbo karone karon bible e koise in the latter days pap tu bahut besi barhi jabo ar especially revelation e ama clarify korise je bebisar atma kam koribo bebisar bahut besi porimane prithibit barhi jabo ar jodi church aji jodi ami sao jisu koise karoba jodi kan ase teo hunok ar jodi karoba jodi soku ase teo sauk aji jodi amar homoy apuni observation kore ene kwa sake kitao hua nai jeneke bible e koise je later days ot sodom aru ghumurar nisnake hei homoy tu ahi pabo ar sodom aru ghumura jodi apni sai kun tu pap basically asile bebisar asile aru itu enekwa bebisar boli koise je strange place they went for the strange place boli koise mane teo like osinaki place foreigner boli koa hoise orthat teo like lorai lorar proti ahokti hoisile swali swalir proti ahokti hoisile orthat ye jim aru e black normal hoy gol actually everyone accepting it yak accept korise so what is
this apni jodi prashna kore teta hole it's the fulfillment of the prophecy of Christ ba bible or to prophecy bilak fulfill hoy goy ase okay number 5 jisoi kose je fimain ahibo boli kose fimain mane akal ahibo aru he akal bur akal actually prokritote satanor eta strategic plan hoy teo manuhok akalot rakhibo bisare aru he kane teo strategically plan koribo aru homoy bilakot akal bur ahibo prithibit aru he kotha bur ami খুনিবলে আৰম্ভ কৰিছো নম্বৰ 6 পেষ্টিলাইন্স বুলি কোৱা হৈছে মহামাৰী মহামাৰী হ'ব আৰু মঠি 24ত আমি আসামিস বাইবেলত ইয়াক দেখা নাই তথাপিও ইংলিছ ভাৰ্জনত এনেকা কৈছে যে মহামাৰী আহিব পেষ্টিলাইন্স আহিব আৰু আমি মেডিকেল সায়েন্সৰ ৰিপৰ্ট যদি চাওঁ তেতিয়া হলে অলমোষ্ট ফ্ৰম 1970 মানৰ পৰা পৃথিৱীত ডেঞ্জাৰাছ ডিজিজ অলমোষ্ট 40 ডেঞ্জাৰাছ ডিজিজ এই পৃথিৱীলৈ আহিছে আমি যদি আগৰ সময়বিলাক লক্ষ্য কৰোঁ তেতিয়াহ'লে প্ৰায় এটা দশকৰ পিছত এটা দুটা ডেঞ্জাৰাছ মহামাৰী পৃথিৱীত আহিছিলে বাট উইদিন এ 50 ইয়েৰ্ছ উইদিন 50 ইয়েৰ্ছৰ ভিতৰত পৃথিৱীত অলমষ্ট 40টামান মহামাৰী আহিছে ইটছ এ ছিগনেল চাৰ্চ ইয়াক ইয়াক সেইকাৰণে আমাক কোৱা হৈছে যে আমাৰ স্পিৰিচুৱেল আইজ ঈশ্বৰে খুলিবলৈ দিছে চাবলৈ দিছে যে ৱাই ইজ দিছ যে এই মহামাৰীবিলাক নৰ্মেল নহয় আজি পৃথিৱীত হালেলুয়া প্ৰেইজ গড ফৰ এক্সাম্পল যদি আমি চাওঁ তেতিয়াহ'লে মিজেলছ ইবোলা ক্ৰনভাইৰাছ কলেৰা এভিয়ান ফ্লু চুৱাইন ফ্লু জিকা এনকেফ্লাইটিছ আৰু ৰিচেণ্টলি আমি কৰোণাৰ লগত যুঁজি আছোঁ আৰু এনেকুৱা ধৰণৰ মহামাৰীবোৰ পৃথিৱীত চলি আছে আৰু ই আমাক এটা স্পিৰিচুৱেল ছিগনেল দিছে যে উই আৰ ইন দ্য লাষ্ট ডেইজ ডেট মিনছ যীশুখ্ৰীষ্ট আহিবলৈ সময় হৈছে নম্বৰ 7 আৰ্থকুইক অনেক ঠাইবিলাকত ভূমিকম্প হ'ব And it has become very frequent in our world today. Aji amar prithibit e ekdom normal hoise. Frequently amar majodiat ami dekha paisu. Then number 8 isore kose tribulation klek ahibo verse 9. Aru it has been church already started. Aru yat kose khristor karone manuhe tarona pabo. Manu bilake tumalukok khotrur hatot hudai dibo, bodhu koribo aru mur namor karone tumaluke hokolu jatir ghinar patro hoba. Praise the Lord. Jisoe kose je mur karone manu bilake tumaluk ghin koribo. আৰু আমি চাৰ্চ আজি আপোনালোকে এইটো এক্সপিৰিয়েঞ্চ কৰি আছে আপুনি খ্ৰীষ্টত অহাৰ কাৰণে আপুনি আজি আপোনাৰ পৰিয়ালে আপোনাক ঘিণ কৰে আপোনাৰ সমাজে আপোনাক ঘিণ কৰে ৰাইজে আপোনাক ঘিণ কৰে চ' যীশুৱে কৈ থৈ গৈছে সি প্ৰফেচাৰ কৰিছে যে মোৰ নামৰ কাৰণে তোমালোকে ঘৃণাৰ পাত্ৰ হ'বা নম্বৰ 9 নম্বৰ চিনটোৰ কথা যীশুৱে কৈছে অফেন্স আৰু এই অফেন্স আজি আমি যদি চাওঁ যে পৃথিৱীত মানুহে ইজিলি অফেণ্ডেড হৈ যায় কোনো কাৰো অধীনত থাকিব নোখোজে বিহাইণ্ড দেট দেৰ ইজ এ স্পিৰিট আৰু এটা আত্মাই কাম কৰি আছে যে আমি ছাবমিশ্যন নহয় একচুৱেলি আমাৰ পৰিয়ালবিলাকত ল'ৰা ছোৱালী ছাবমিশ্যন নহয় আমাৰ ৱাইফ হাজবেণ্ডৰ ছাবমিশ্যন নহয় আমি ক'ৰবাত যদি কাম কৰোঁ আমি বছৰ ছাবমিশ্যন নহয় ৰিবেলিয়াছ স্পিৰিটে কাম কৰি আছে আৰু ই এজ এ ৰিজাল্ট আমাক অফেণ্ডেড কৰি আছে হালেলুয়া নম্বৰ 10 বিট্ৰেইল ওৱান এনাডাৰ এণ্ড হেট ওৱান এনাডাৰ বুলি কৈছে যে এই সময়ত মানুহবিলাকে ইজনে সিজনক বুলি কৈছে বিট্ৰে কৰিব মানে বিশ্বাসঘাতক কৰিব আৰু তেওঁলোকে ইজনে সিজনক ঘিণ কৰিব কি কাৰণে যদি আপুনি প্ৰশ্ন কৰে বিকজ অফ দ্য ডেমনিক স্পিৰিট সেই ডেমনিক স্পিৰিটে এই পৃথিৱীত ৰাজ কৰাৰ কাৰণে আমি কি কৰিছোঁ বুলি কৈছে মানুহে ইজনে সিজনক বিশ্বাসঘাতক কৰিব আজি সময়ছোৱাত যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে মানুহ জেনেৰেলি আমি কাকো আজি বিশ্বাস কৰিব নোৱাৰোঁ বিশ্বাসঘাতক হৈ পৰিছে আৰু মানুহে ইজনে সিজনক ঘিণ কৰিবলৈ ঘৃণা কৰিবলৈ আৰম্ভ কৰিছে বাইবেল চেইজ আৰু বাইবেলে কৈছে কেলৈ যদি এইবিলাক হৈ আছে কেতিয়াবা আমি বুজি নাপাওঁ যে কিয় মোৰ হাজবেণ্ড এনেকুৱা হৈ গ'ল কিয় মোৰ ল'ৰা ছোৱালী এনেকুৱা কি কাৰণে মোৰ নেইবাৰ্ছে মোক বেয়া পায় বাইবেলে কৈছে যে বিহাইণ্ড দেট দেয়াৰ ইজ এ স্পিৰিচুৱেল ৱৰ্ল্ড তাৰপিছত এটা আত্মিক জগত আছে আৰু সেই আত্মিক জগতে আমাৰ লগত ফাইট কৰে একচুৱেলি আমি যদি ইফিচিয়েণ্ট 6:12 পঢ়িম তাত কৈছে যে উই আৰ নট ৰেচলিং এগেইনষ্ট দ্য ফ্লেছ এণ্ড ব্লাড আমি মাংস তেজ আৰু মাংসৰে যুদ্ধ কৰা নাই বাট পাৱাৰ্ছ প্ৰিন্সিপালিটিছ ৰুলাৰ অফ দ্য ডাৰ্কনেছ উইকেড স্পিৰিট ইন দ্য হেভেনলি প্লেচেছ কৈছে আমি ক্ষমতা আধিপত্য ৰুলাৰ্ছ অফ দ্য ডাৰ্কনেছ অন্ধকাৰৰ জগতপতি আৰু স্বৰ্গীয় ঠাইবিলাকত থকা দুষ্টতাৰ আত্মাবিলাকৰ লগতহে আমাৰ যুদ্ধ হৈ আছে আৰু সেইকাৰণে চাৰ্চ মই আপোনাক এটা ইনফৰ্মেশ্যন দিবলৈ ইচ্ছা কৰিছোঁ যে যেতিয়া আপোনাৰ এগেইনষ্টত আপুনি দেখে ব্যক্তি অহা যেতিয়া আপুনি খ্ৰীষ্টক ফ'ল' কৰি আছে বা আপোনাৰ এভৰিথিং আপুনি ঈশ্বৰক ভয় কৰিছে ছাডেনলি আপোনাৰ ল'ৰা ছোৱালী আপোনাৰ এগেইনষ্টত আহিছে আপোনাৰ হাজবেণ্ড আপোনাৰ এগেইনষ্টত আপোনাৰ নেইবাৰ্ছ আপোনাক বেয়া পাবলৈ আৰম্ভ কৰিছে আপুনি সকলো ভাল কৰিলেও আপোনাৰ বছে আপোনাক বেয়া পায় বিহাইণ্ড ডেট একচুৱেলি এই স্পিৰিচুৱেল ফ'ৰ্চবিলাকে আমাৰ এগেইনষ্টত কাম কৰে আৰু সেইকাৰণে আমাৰ দায়িত্বটো হৈছে তেওঁলোকক বেয়া পোৱা নহয় আমি ফাইট কৰিব লাগে সেই স্পিৰিটবিলাকৰ লগত আৰু ইয়াত পৌলে বিশেষকৈ চাৰিটা আত্মাৰ কথা উল্লেখ কৰিছে
four group of demons aru eta ami jodi darkness world sam orthat andhokar rajyo tu jodi ami saut eta hole itu systematically arrange kora hoise very systematically satan yak banaise teo bahut smart hoye karane noy karon teo ishwar logot asile actually teo ishwarok dekhise je ishwar hokolu kam bahut systematically kore aru he karane teo boli kise teo copy koribla karon satan hodai copy kore actually teo duplicate kore ami every time dekhisu je satan copy kore aru teo ishwar copy koribla nijor jitu kingdom teo bahut strategically banaise aru teo powers blago rakhise powers mane khomota ei prithibit আটাইতকে লোয়েস্ট লেভেলত তেওঁলোকে অপারেট হয় যিবিলাকে মানুহবিলাকৰ লগত কাম কৰি থাকে অৰ্থাৎ আমাৰ লগত তেওঁলোকে কাম কৰে তেওঁলোকে আমাক এটেক কৰিব কাৰণে তেওঁলোকে ইনষ্ট্ৰাকচন পাই কৰ পৰা বুলি কৈছে প্ৰিন্সিপালিটিছ বুলি কৈছে আধিপত্য আৰু এটা আধিপত্য হৈছে এটা ৰাজ্যত বুলি কৈছে এটা ঠাই এটা জিওগ্ৰাফিকেল এৰিয়া এটা এটা লিডাৰছ ব্লক থাকে তাক প্ৰিন্সিপালিটিছ বুলি কোৱা হয় ফৰ এক্সাম্পল যদি আমি কওঁ ডিএছপি এছপি এটা ডিষ্ট্ৰিক্টৰ লিডাৰটো হৈছে এছপি আৰু তেতিয়া হলে ইয়াক কোৱা হৈছে যে হেজন প্ৰিন্সিপালিটি হয় যেতিয়া আমাৰ আমাৰ ৰিজন আমাৰ ডিষ্ট্ৰিক্টত যদি ডেমনিক যিবিলাক ডেমনছবিলাক আছে তেওঁলোকক কণ্ট্ৰল কৰিবৰ কাৰণে একো একোজন তাত আধিপত্য আছে আৰু সেইবিলাকৰ আমাৰ বিৰুদ্ধে কাম কৰি আছে দেন নম্বৰ থ্ৰী কৈছে অন্ধকাৰৰ জগতপতি আছে বুলি কৈছে এই অন্ধকাৰ ৰাজটোৰ বুলি কৈছে জগতপতি আছে হাল্লেলুয়া যেনেকৈ আমি যদি ইণ্ডিয়াত কওঁ তেতিয়াহ'লে আমাৰ ৰাজ্যৰ চিফ মিনিষ্টাৰ আছে আৰু ডিফাৰেণ্ট চিফ মিনিষ্টাৰবিলাক আছে ঠিক তেনেকৈ এটা অন্ধকাৰৰ ৰাজ্যবিলাকত এজন এজন হেডবিলাক আছে আৰু তেওঁবিলাকে ইনষ্ট্ৰাকশ্যন আধিপত্যবিলাকে দিয়ে আধিপত্য আৰু আধিপত্যবিলাকৰ কাম হৈছে তেওঁলোকে ক্ষমতাবিলাকক ইনষ্ট্ৰাকশ্যন দিয়ে যে কেনেকৈ বিলিভাৰ্ছবিলাকক কাম কৰিব লাগে কেনেকৈ মানুহক ডিচিপ্স কৰিব লাগে কেনেকৈ তেওঁলোকক ট্ৰাবল আনিব লাগে এই কামখিনি তেওঁলোকে কৰে দেন বুলি কৈছে হাইয়েষ্ট ক্লাছ অফ ডেমনছ যিবিলাকে একদম ওপৰত ইণ্টেলিজেণ্ট ক্লাছ অফ ডেমনছ হয় তেওঁলোকে একচুৱেলি আৰু তেওঁবিলাকে স্বৰ্গীয় ঠাইবিলাকত থাকে বুলি কৈছে পৃথিৱীত তেওঁলোকে নাথাকে দে আৰ ইন দ্য হেভেনলি প্লেচেছ বুলি কৈছে আৰু যদি আমি চাম তেতিয়াহ'লে তাত এটমস্ফিয়াৰিক হেভেনছ আছে আৰু তাত হেভেন আছে দেন হেভেন য'ত ঈশ্বৰে থাকে বুলি কৈছে কাৰণ আমি পৌলৰ পৰা গম পাইছোঁ পৌলে কৈছে যে মোক তৃতীয় স্বৰ্গলৈ তুলি নিয়া হৈছিলে আৰু যদি তৃতীয় স্বৰ্গ আছে তেতিয়াহ'লে ডেফিনেটলি তাত প্ৰথম আৰু দ্বিতীয় স্বৰ্গ থাকিব অ'কে আৰু সেইকাৰণে প্ৰথম মেবি প্ৰথম আৰু দুই নম্বৰ স্বৰ্গবিলাকে এই ডেমনিক স্পিৰিটবিলাকে কেপচাৰ কৰিছে আৰু তেওঁলোকে তাত থাকে এনিৱে ইটছ এ ডিফাৰেণ্ট মেছেজ এটা এটা বেলেগ মেছেজ হয় আমি পিছত ডিল কৰিম বাট আমি মই এইটো কাৰণে আপোনাক এইটো জনাব বিচাৰিছোঁ যে যেতিয়া আমাৰ এগেইনষ্টত চিটুৱেশ্যনবিলাক আমাৰ এগেইনষ্টত আহে ব্যক্তিসকল আমাৰ এগেইনষ্টত আহে যেতিয়া আমি সকলো ঠিক কৰি থাকোঁ এভৰিথিং ঠিক কৰাৰ পিছতো যেতিয়া আপোনাৰ ওচৰত ট্ৰাবলছ আহে প্ৰব্লেমছবিলাক আহে আপুনি জানিব লাগে দেয়াৰ আৰ দ্য ডেমনিক স্পিৰিট আপোনাৰ এগেইনষ্টত থিয় হৈছে গতিকে আপুনি আৰু মই মানুহ আৰু পৰিস্থিতিক বেয়া পোৱাৰ কোনো কাৰণ নাই উই হেভ টু ফাইট ইন দ্য ৰেম অফ দ্য স্পিৰিট আমি আত্মিক জগতত যাম আৰু আমি ফাইট কৰিম থ্ৰু দ্য ৱৰ্ড অফ গড ঈশ্বৰৰ বাক্যৰ লগত আমি ফাইট কৰিম প্ৰাৰ্থনাৰ জৰিয়তে ফাইট কৰিম কাৰণ বাইবেলে কৈছে সকলো অস্ত্ৰ শস্ত্ৰ ল'বা বুলি কৈছে সকলো অস্ত্ৰ শস্ত্ৰ যাতে মন্দ দিনত তোমালোকে থিয় হৈ থাকিব পাৰা এমেন হাল্লেলুয়া গতিকে আমি যদি ইফিচিয়া চাওঁ তাত ইফিচিয়া যদি আমি পঢ়িম তেতিয়াহ'লে ইফিচিয়া তিনিটা বিষয় পৌলে বহুত বহুত ধুনীয়াকৈ এক্সপ্লেইন কৰিছে প্ৰথম তিনিটা চেপ্টাৰ তেওঁ কৈছে যে হাউ উই ছিটেড উইথ ক্ৰাইষ্ট আমি কেনেকৈ খ্ৰীষ্টত বহি আছোঁ একৰ পৰা তিনি পদলৈকে আৰু যদি চাৰি পাঁচ পদ পঢ়োঁ তেতিয়াহ'লে তেওঁ কৈছে যে আমি অলৰেডি এক অধ্যায়ৰ পৰা তিনি অধ্যায়লৈকে তেওঁ কৈছে অলৰেডি আমি খ্ৰীষ্টত আছোঁ সকলো প্ৰিভিলেজ আমাৰ হয় আৰু তেতিয়ালৈকে আমি ভাবোঁ ৱাও এভৰিথিং ইজ আৱাৰ্ছ একচুৱেলি এভৰি ব্লেছিংছ ইজ আৱাৰ্ছ বাট চাৰি আৰু পাঁচ নম্বৰত তেওঁ কৈছে যে আমাৰ গডলি লাইফৰ কথা কৈছে হাউ উই ৱাক ইন দেট লাইফ আমি কেনেকৈ খ্ৰীষ্টীয় জীৱন যাপন কৰিম অ'কে তাৰপিছত তেওঁ কৈছে যে তিনি যেতিয়া ছয় নম্বৰ অধ্যায়ত আমি যেতিয়া আহোঁ তাত তেওঁ কৈছে যে উই হেভ টু ষ্টেণ্ড বুলি কৈছে আমি থিয় হ'ব লাগিব বুলি কৈছে এগেইনষ্ট দ্য ডেমনিক এগেইনষ্ট দ্য ৱৰ্ল্ড অফ দ্য ডাৰ্কনেছ আমি অন্ধকাৰ ৰাইজৰ এগেইনষ্টত থিয় হ'ব লাগে তো আমাৰ প্ৰশ্ন হৈছে তেওঁ প্ৰথমে কৈছে তোমালোকে বহি আছা তাৰপিছত তেওঁ কৈছে তোমালোকে খোজকাঢ়িবা তাৰপিছত তেওঁ কৈছে থিয় হ'বা হয়নে অ'কে চ' আমি ডিল কৰিম এই বিষয়বিলাক বাট মই এইকাৰণে এই কথাটো আপোনাক এটা গ্লিমছ দিবলৈ ট্ৰাই কৰিছোঁ যে আমি খ্ৰীষ্টত অলৰেডি আমি বহি আছোঁ অৰ্থাৎ আমাৰ ওচৰত অথৰিটি আছে চ' ছেকেণ্ড ডাইমেনশ্যনত আমি কি কৰিম বুলি কৈছে উই উইল ৱাক ইন ক্ৰাইষ্ট আমি খ্ৰীষ্টৰ ৰাস্তাত আমি চলি গৈ থাকিম আৰু যেতিয়া আমি খ্ৰীষ্টৰ লগত ৱাক কৰিম দেন উই হেভ দ্য অথৰিটি আমাৰ ওচৰত অথৰিটি আছে আমি তাৰপিছত ষ্টেণ্ড কৰিম বুলি কৈছে কেনেকৈ by taking all the armors of God isor hokolu ostro hostro bilak loi plai ki ki ostro hostro kotha koise isor tat ami jodi pis phale porhi goi thaku ephesians 6 dha 12 pra jodi 18 pod loike porhim tete tat koise je hoytota amar jibonot hoytota eta beltor nisna ke kam koribo boli koise that means we are truth rooted in the truth isor baikoi truth hoy boli koise aro he baikot ami rooted hoy asu established hoy asu that means ami amar
tongali tight ke bandhi so actually ar jodi ami ishwar bai ko bhal ke na janu accurately na janu tetale amar tongali dhila hoy thake aro ei karone kose hoytota tumaloke tongali bandhi rakhiba then hantir hubobarta boli kosen hantir hubobarta that means maintain your peace amar jibono jodi ami peace to bojay rakho actually shanti bojay rakho tete hale shaitanor karone bor difficult hoy amak fight korbo karone amar jibonot teo kam korar agote prothome teo amak ki kore boli kose uttejito kori diye amak teo divert kori diye amar shanti naikia kori diye tar pisot teo kam korbole arambho kore ar ei karone amak koise je shantik tumaloke dhori rakhibo even pitore koise shantir pise pise khedi jaba boli kose that means shanti polai actually আর তাক যদি আমি খেদি না যাও ধরি না রাখো তেতিয়ালে ই আমার পৰা গুছি যাব দ্যাট মিন্স এনেকুৱা কোনো পৰিস্থিতি বা কোনো সমস্যাক আমি এলাউ নকৰিম যাতে আমাৰ জীৱনৰ পৰা শান্তিটো তেওঁ লৈ গুছি যায় যাতে আমি ভাবিবলে বাধ্য নহয় এতিয়া মোৰ লগত কি হ'ব একচুৱেলি মোক কোনে চাব এতিয়া ন আমি বিলিভ কৰিম যে আৰ গড ইজ উইথ আছ একচুৱেলি ঈশ্বৰে কৈছে যে মই তোমালোকৰ লগত আছোঁ আৰু মই তোমালোকক কেতিয়াও নেৰিম তোমালোকৰ পিতৃ মাতৃ এৰি দিলেও মই কেতিয়াও তোমালোকক নেৰিম বুলি কৈছে হালেলুয়া যেতিয়া ঈশ্বৰৰ বাক্যত আমি ৰুটেড হৈ থাকোঁ ঈশ্বৰৰ বাক্যই আমাক শান্তি দিয়ে আৰু তাৰ পিছত তেওঁ কৈছে যে হেলমেট পিন্ধিবা বুলি কৈছে ছালভেশ্যন মানে টকয়া বুলি কৈছে পৰিত্ৰাণৰ টকয়া ডেট মিনছ যিটো আমি ছালভেশ্যন পাইছোঁ যীশুৰ তেজৰ দ্বাৰা তাত আমি বিলিভ কৰিম একচুৱেলি আমাৰ ছালভেশ্যনত ৰাইচিয়াছনেছ বুলি কৈছে ব্ৰেচপ্লেট অফ ৰাইচিয়াছনেছ তোমাৰ ধাৰ্মিকতাৰ বুকুবৰি পিন্ধি থাকিবা ডেট মিনছ ই কৈছে যে আমাৰ কনচাইন্সত একচুৱেলি সদায় চৈতানে এটা প্ৰশ্ন আনি থাকে যে আমি যেতিয়া কেতিয়াবা ভুল কৰি দিওঁ তেওঁ কৈছে তুমি এতিয়া ৰাইচিয়াছ নহয় তুমি এতিয়া পাপী হয় তেওঁ কৈছে যে আমি তেতিয়া বিলিভ কৰিব লাগে যে ৰাইচিয়াছনেছ ইজ এ গিফ্ট একচুৱেলি ধাৰ্মিকতা আমাক গিফ্ট হিচাপে দিয়া হৈছে কি কাৰণে যীশুৰ তেজৰ কাৰণে একচুৱেলি আৰু আমি সেই ধাৰ্মিকতাত বিলিভ কৰিম আমি ক'ম যে আই এম দ্য ৰাইচিয়াছনেছ অফ গড আমি যেতিয়া জীৱনত আমাৰ টেম্পটেশ্যনছবিলাক আহে আমি ক'ম যে মই ধাৰ্মিক ব্যক্তি হয় আৰু মই এনেকুৱা ধৰণৰ কামবিলাক কৰিব নোৱাৰোঁ আমাৰ ধাৰ্মিকতাক আমি বজাই ৰাখিম আমাৰ মাইণ্ডক আমি চেতনক এট্ৰেক্ট কৰিবলৈ নিদিম একচুৱেলি যাতে আমি তেওঁ আমাক যাতে ঠগি নিদিয়ে যে তুমি পাপী মানুহ হয় কাৰণ যেতিয়া আমি বিলিভ কৰোঁ যে মই পৰি গ'লোঁ তেতিয়া আমি পাপ কৰোঁ একচুৱেলি যেতিয়া আমি বিলিভ কৰোঁ যে মোক চাগে ঈশ্বৰে বেয়া পাই আছে তেতিয়া আমি ঈশ্বৰৰ পৰা ওলটা যাওঁ যেতিয়ালৈকে আমি আপুনি বিলিভ কৰি থাকে যে আই এম দ্য ৰাইচিয়াছনেছ অফ গড ইন ক্ৰাইষ্ট মই খ্ৰীষ্টত ধাৰ্মিক মানুহ হয় আৰু সেইটোৰ পৰা যেতিয়া চৈতানে আপোনাক ওলাব নোৱাৰে আপোনাক তেওঁ পাপ কৰাব নোৱাৰে একচুৱেলি সেইকাৰণে তেওঁ কৈছে এইটো তোমাৰ বুকুবৰিৰ নিচিনা পিন্ধি ৰাখিবা কাৰণ যেতিয়া শত্ৰুৱে আমাক এটেক কৰে বুলি কৈছে মানুহটো যদি একেবাৰে মাৰিব লাগে তেতিয়াহ'লে তাৰ বুকুত তেওঁলোকে ইম্পৰ্টেণ্ট পাৰ্টছবিলাকত তেওঁলোকে এটেক কৰিব বিচাৰে চ' আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টছ আছে যিটো আমাৰ বিলিফ ছিষ্টেম হয় একচুৱেলি আমি যিটো বিলিভ কৰোঁ আৰু সেইকাৰণে চৈতানে সদায় আমাৰ বিলিফ ছিষ্টেমক চেলেঞ্জ কৰে তেওঁ জনাবলৈ ট্ৰাই কৰে যে তুমি ভুল কৰিছা তুমি পাপ কৰিছা গতিকে ঈশ্বৰে তোমাক এতিয়া খং কৰি আছে তোমাক বেয়া পাই আছে চ' ড'ণ্ট লিচেন টু হিম আমি যদি ৰিয়েলি ভুল কৰিছোঁ আমি ৰিপেণ্ট কৰিম একচুৱেলি আৰু ৰিপেণ্ট শব্দটো আমাৰ বিলিভাৰ্ছবিলাকৰ কাৰণে এইটো কোৱা হৈছে চেঞ্জ দ্য ৱে একচুৱেলি আমি যদি গম পাইছিলোঁ এইটো ৰাস্তা বেয়া হয় এইটোত মই যাব নালাগে আমি ছাডেনলি চেঞ্জ কৰি দিম আৰু তাত আমি বহুত নিজকে গিল্টি ফিল কৰি থকাৰ কোনো কাৰণ নাই আমি ক'ম অ' ছৰি লৰ্ড মোৰ এইটো ৰাস্তা নাছিলে নাও আই এম গয়িং দিছ ৱে আৰু সেই গিল্টিটোকে বাৰে বাৰে আপুনি আৰু মই ভাবি থাকিব নালাগে কাৰণ ডেভিলছে আমাৰ পাষ্ট মিষ্টেকবিলাক আমাৰ ওচৰত বাৰে বাৰে তেওঁ লৈ আহি থাকে চ' বিলিভ দ্য ৰাইচিয়াছনেছ অফ গড ইউ আৰ দ্য ৰাইচিয়াছনেছ অফ গড দেন ঈশ্বৰে কৈছে সকলো অগ্নিহৰ নুমাব পৰাকে তোমালোকে বিশ্বাসৰ ঢাল ল'বা বুলি কৈছে ঢাল মানে এইটো ডিফেন্সিভ আৰ্মাৰ হয় আমি ডিফেন্স কৰি আছোঁ একচুৱেলি আৰু সকলো ধৰণৰ অগ্নিহৰ ই নুমাব পাৰে বুলি কৈছে সকলো ধৰণৰ প্ৰব্লেম আপোনাৰ এগেইনষ্টত অহা সকলো চৈতানৰ প্ৰব্লেম বিশ্বাসে জয় কৰিব পাৰে হালেলুয়া চ' বিশ্বাসৰ ঢালৰ কথা কৈছে ঈশ্বৰে যে ই সকলো ধৰণৰ চৈতানৰ যি অগ্নিহৰ আপোনাৰ আৰু মোৰ জীৱনলৈ ই কুৱেঞ্চ কৰিব পাৰে বুলি কৈছে মানে আপোনাৰ জীৱনৰ পৰা ইয়াক আঁতৰাই দিব পাৰে ইট উইল নট বি ফ্ৰুটফুল ইন ইয়ৰ লাইফ আপোনাৰ জীৱনত ই ছাকচেছ নহ'ব আৰু সেইকাৰণে বিশ্বাসৰ ঢাল ল'বা বুলি কৈছে এইমেন দেন তাৰ পিছত ঈশ্বৰে আমি যদি এই গোটেই স্ক্ৰিপ্টাৰত চাওঁ তেওঁ দুটা ধৰণৰ অস্ত্ৰৰ কথা কৈছে এটা হৈছে ডিফেন্সিভ আৰ্মাৰ অৰ্থাৎ আমি যেতিয়া সত্যতাত থাকোঁ আমি যেতিয়া আমাৰ শান্তি বজাই ৰাখোঁ যেতিয়া আমাৰ ধাৰ্মিকতাৰ বুকুবৰি পিন্ধি থাকোঁ ছালভেশ্যনৰ হেলমেট আমি লৈ থাকোঁ বিশ্বাসৰ ঢাল লৈ থাকোঁ এই পাঁচটা অস্ত্ৰ আমাৰ ডিফেন্সিভ আৰ্মাৰ হয় বুলি কৈছে আমি ডিফেন্স কৰি থাকোঁ কিন্তু তাৰপিছত ঈশ্বৰে কৈছে দুটা অস্ত্ৰৰ কথা কৈছে যাৰ জৰিয়তে আমি এটেক কৰিব পাৰোঁ চৈতানক মাত্ৰ দুটা তেওঁ দিছে আৰু কৈছে যে আত্মাৰ তৰোৱাল মানে ৱৰ্ড অফ গড ঈশ্বৰৰ বাক্য আত্মাৰ তৰোৱাল হয় বুলি কৈছে আৰু যেতিয়া আমি আত্মাৰ তৰিয়াল ব্যৱহাৰ কৰোঁ আৰু ডেট মিনছ যেতিয়া চৈতানে আমাৰ প্ৰতি প্ৰব্লেমছ লৈ পেলাই আহে আৰু তেতিয়া আমি কি কৰিম মনে মনে নাথাকিম একচুৱেলি আমি জাষ্ট চেক কৰি ল'ম প্ৰথমে যে মই সততাত আছোঁ নাই মোৰ শান্তি এভৰিথিং ঠিক ঠাক আছে বাট নাও আমি তাক এটেক কৰিম যেনেকৈ যীশুক যেতিয়া চৈতানে পৰীক্ষা কৰিছে তেওঁ কৈছে লিখা আছে হালেলুয়া যেতিয়া চৈতানে আপোনাক কথা কয় যে তোমাৰ বেমাৰ কেতিয়াও ভাল নহ'ব তেতিয়া আপুনি ক'ব লিখা আছে বাই দ্য ষ্ট্ৰাইপ অফ জিজাছ আই এম হিল্ড একচুৱেলি যেতিয়া চৈতানে আপোনাক আৰু মোক থটছ দিয়ে যে তুমি জীৱনত কেতিয়াও সফল নহ'বা ঈশ্বৰে কৈছে ইউ আৰ ৰিচ ইন ক্ৰাইষ্ট একচুৱেলি আমি তেওঁক উত্তৰ দিম একচুৱেলি
যেতিয়া তেওঁ আমাৰ ওচৰত ধাৰণা লৈ আহে মেবি আপোনাৰ থটছত আহিব পাৰে মেবি কোনোবা মানুহ আপোনাক কথা ক'ব পাৰে যে তুমি জীৱনত কেতিয়াও সফল নহবা তেতিয়া আমি হাঁহি পেলাই কম হা হা ঈশ্বৰৰ বাক্যত লিখা আছে আই এম দ্য এপলছ অফ গডছ আই মই ঈশ্বৰৰ চকুৰ মণি হয় একচুৱেলি আই কেনট বি ফেইলাৰ ইন লাইফ মই জীৱনত ফেইলাৰ হ'ব নোৱাৰোঁ দিছ ইজ ৱাট দ্য বাইবেল ছেজ চ' এভৰি টাইম ডেভিলছ আৰু তেওঁৰ এঞ্জেলছবিলাকে আমাক এটেক কৰে আমি তেওঁলোকক এটেক কৰা এটা ৰাস্তা আছে আমি তেওঁলোকক মেচিন গান দি মাৰিব নোৱাৰোঁ একচুৱেলি ইট ইজ দ্য ৱৰ্ড অফ গড বুলি কৈছে ঈশ্বৰৰ বাক্য যিটো আমাৰ ভিতৰত আমি সোমোৱাই ৰাখিছোঁ আমি বুলেটৰ নিচিনাকৈ কাম কৰিম একচুৱেলি তৰোৱালৰ নিচিনাকৈ আমি কাম কৰাম দেন নাম্বাৰ নেক্সট দুই নম্বৰ অস্ত্ৰটোৰ কথা কৈছে আৰু চিৰিয়েলি যদি আমি চাওঁ তেতিয়াহ'লে সাত নম্বৰ অস্ত্ৰ বাট এটেকিং আৰ্মাৰ এইটো হৈছে প্ৰেয়াৰ বুলি কৈছে প্ৰাৰ্থনা আমি যেতিয়া প্ৰাৰ্থনা কৰি থাকোঁ একচুৱেলি উই আৰ ফাইটিং দ্য স্পিৰিট ডেমনিক স্পিৰিট আপুনি যেতিয়া যায় একচুৱেলি and you pray in the spirit maybe apuni apunar atmat prarthana kori ase pavitra atmat prarthana kori ase unknown tongues ot prarthana kori ase tete apni ki kori thake boli kase ei demonic spirit bilakok apni attack kori thake ar ei karone shaitane prarthana beya pa actually ar all kinds of techniques te apunar jibonot loi ahibo jate apni prarthana korbo na lage karon etu prarthana tu temor karone bahut attacking attacking ostro hoy and hitor level best try kore apunak prarthana nokorabo karone আপনি সাগে কিতেবা বিচাৰি পাইছে হেনে যেতিয়া আপনি প্ৰাৰ্থনা কৰিম বুলি ভাবে কিবা এটা সমস্যা আহি যায় কোনোবা আহি যায় কিবা নহয় কিবা এটা হৈ থাকে আপনি প্ৰাৰ্থনা কৰিব মন গলে আপোনাক বহুত টোপনি লাগে অল দ্য ডিচেপশ্যন অফ দ্য ডেভিল কাৰণ শয়তানে জানে যেতিয়া আপনি প্ৰাৰ্থনা কৰে ইউ আৰ এটেকিং হিম একচুৱেলি আপনি এটেক কৰিছে আৰু তেওঁলোকে শান্তিৰে শুব নোৱাৰে একচুৱেলি তেওঁলোকে নুশুই চাগে হয়নে হ'লেও তেওঁলোকে শান্তিত থাকিব নোৱাৰে উই এটেক দেম আৰু সেইকাৰণে চাৰ্চ ঈশ্বৰৰ বাক্যই কৈছে যে তোমালোকে মন্দ দিনত থিয় হৈ থাকিবৰ কাৰণে ঈশ্বৰৰ এই সকলোবিলাক আটাই অস্ত্ৰ শস্ত্ৰ ল'বা এজ এ বিলিভাৰ এজ এ খ্ৰীষ্টিয়ান আমি কেতিয়াবা জীৱনত কনফিউজ হওঁ কি কাৰণে ঈশ্বৰৰ লাইক মই জীৱনত ভিক্ট্ৰী লাভ কৰা নাই কি কাৰণে মই লাইক এনেকুৱা যাবলগীয়া হৈছে বাইবেলে কৈছে যে আমি জ্ঞানৰ অভাৱত মৰিছোঁ মেবি আমি এই অস্ত্ৰবিলাকৰ কথা নাজানো একচুৱেলি মেবি আমি অকল প্ৰাৰ্থনা কৰিব জানো আমি ঈশ্বৰৰ বাক্য ইউজ কৰিব নাজানো মেবি আমি ঈশ্বৰৰ বাক্য ইউজ কৰিবলৈ জানো মেবি আমাৰ শান্তি আমাৰ জীৱনত নাই আমি মেবি শান্তিত আছোঁ মেবি আমাৰ ওচৰত ৰাইচিয়াছনেছ আমি কনচিয়াছ নহয় আমাক সদায় গিল্টি ফিলিং হৈ থাকে চ' ইয়ৰ প্ৰেয়াৰ উইল নট ৱৰ্ক একচুৱেলি ঈশ্বৰে কৈছে এই সকলো আটাই অস্ত্ৰ শস্ত্ৰ ল'বা আৰু তেতিয়া তুমি চৈতানৰ আগত থিয় হৈ থাকিবলৈ সামৰ্থ হ'বা প্ৰেইজ দ্য লৰ্ড হালেলুয়া চাৰ্চ ইজ এন আনাদাৰ টপিক এইটো এটা আনাদাৰ টপিক হয় বাট এইটো আমাৰ ৰেফাৰেঞ্চত অহাৰ কাৰণে মই অকণমান এক্সপ্লেইন কৰিলোঁ দেন নাম্বাৰ ইলেভেন যীশুৱে কোৱা চিনবিলাকৰ কথাৰ ভিতৰত কৈছে ফল্ছ প্ৰফিট উইল কাম এণ্ড ডিচিপ ইউ ভাৰী কোৱা ভৱিষ্য বক্তাবিলাক আহিব পৃথিৱীত আৰু তোমালোকক ঠগিব ভাৰী কোৱা পাষ্টৰবিলাক আহিব বুলি ঈশ্বৰে কোৱা নাই এভাঞ্জেলিষ্টবিলাক আহিব বুলি কোৱা নাই প্ৰফেটবিলাক আহিব চাৰ্চ যদি আমি আজি অকণমান লক্ষ্য কৰোঁ পৃথিৱীত তেতিয়াহ'লে প্ৰফেট হ'বলৈ মানুহৰ বহুত মন হৈ আছে একচুৱেলি পৃথিৱীত আজি কোনেও বেলেগ পষ্টবিলাকত যাবলৈ ইমান মন নাই এভৰি ওৱান নিজকে প্ৰফেট বনাবলৈ বিচাৰি আছে তেওঁলোকে ট্ৰাই কৰে মই প্ৰফেট হয় লাষ্ট ষ্টেজ হয় চাৰ্চ এটা লাষ্ট সময়ত আছোঁ আমি আৰু এই সময়ত বুলি কৈছে যীশুৱে কৈছে যে ফল্ছ প্ৰফেটবিলাক আহিব গোটেই অল এৰাউণ্ড দ্য ৱৰ্ল্ড যিমান প্ৰফেচি হৈ আছে একচুৱেলি অল আৰ নট ফ্ৰম গড মেবি সঁচা কথা হ'ব পাৰে কাৰণ ডেভিলিক স্পিৰিটো আপোনাক প্ৰফেচাই দিব পাৰে একচুৱেলি তেওঁ সঁচা কথা কোৱাৰ কাৰণেই তেওঁ ট্ৰু প্ৰফেট নহ'বলৈ আছে একচুৱেলি অ'কে আৰু সেইকাৰণে আমি কেয়াৰফুল হ'ম চাৰ্চ যে এজন প্ৰফেট বা ঈশ্বৰ দাসক আমি তেওঁৰ ফ্ৰুটছৰ জৰিয়তে চিনি পাম যীশুৱে কৈছে যে গুটিৰ জৰিয়তে চিনি বা গছক বুলি কৈছে অৰ্থাৎ যদি এজন ঈশ্বৰ দাস আৰু তেওঁলোকৰ মিনিষ্ট্ৰিত যদি পবিত্ৰ আত্মাৰ ফলবিলাক নাই প্ৰেম শান্তি জেণ্টেলনেছ কাইণ্ডনেছ আৰু ইন্দ্ৰিয় দমন এই বিষয়বিলাক যদি নাই তেওঁবিলাকৰ জীৱনত তেতিয়াহ'লে আমি কেয়াৰফুল হৈ যাম তেনেকুৱা মেন অফ গড তেনেকুৱা প্ৰফেটবিলাকৰ পৰা কাৰণ মেনি ফল্ছ প্ৰফেট উইল ৰাইজ বুলি কৈছে যীশুৱে নাম্বাৰ টুৱেল্ভ বাৰ নম্বৰ চাইনটোৰ কথা যীশুৱে কৈছে লাভ উইল বি কল্ড বিকজ অফ দ্য ল'লেছনেছ আৰু পাপৰ কাৰণে বুলি কৈছে বা সেই সময়ত ইমান পাপ অধিক হৈ যাব প্ৰেম চেঁচা হৈ যাব বুলি কৈছে আৰু যদি আপুনি আৰু মই লক্ষ্য কৰোঁ তেতিয়াহ'লে আজি আমাৰ সমাজত একচুৱেলি দ্য লাভ হেজ গন কল্ড একচুৱেলি আমাৰ মৰমবিলাক কমি গৈছে ঈশ্বৰৰ কাৰণে মানুহৰ কাৰণে উই আৰ চ' ছেলফিছ নাও এভৰি ওৱান মানুহে আমি সাধাৰণতে ছেলফিছ হৈ গৈ আছোঁ ৱাই ইজ দিছ যদি আপুনি প্ৰশ্ন কৰে লাভ হেজ কল্ড ডাউন বুলি কৈছে যে আমাৰ প্ৰেম যি আছিলে চেঁচা হৈ গ'ল প্ৰেইজ দ্য লৰ্ড দেন ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ছাইন আমি এইখিনিৰ উপৰিও যীশুৰ কথাত আমি চাম যে যীশুৱে তেওঁলোকক ষ্ট্ৰেইটলি আনচাৰ দিছিলে এই চিনবিলাক কোৱাৰ পিছত যীশুৱে কৈছিলে যে নোহৰ দিন যেনেকুৱা হৈছিলে খ্ৰীষ্টৰ মানুহৰ পুত্ৰৰ আগমন তেনেকুৱাই হ'ব বুলি কৈছে অ'কে চ' ইটছ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট চিন বা চাইন হয় এইটো এই চিনটোক আমি অকণমান ডিল কৰিবলৈ ট্ৰাই কৰিম আমি সাধাৰণতে জানিবলৈ ট্ৰাই কৰোঁ যে যীশুখ্ৰীষ্ট কেতিয়া আহিব কিন্তু যীশুৱে ষ্ট্ৰেইটলি উত্তৰ দিছে যেনেকৈ মানুহৰ পুত্ৰ লাইক নোহৰ দিন যেনেকুৱা হৈছিলে আৰু তেনেকুৱাই বুলি কৈছে মানুহৰ পুত্ৰৰ আগমন ঘটিব চ' আমি চাবলৈ ট্ৰাই কৰিম
কি হৈছিলে নোহৰ দিনত একচুয়ালি লেটস গো টু দা নোয়াস ডেইজ জেনেসিস 6 আমি অকমান চাম এইদৰে যেতিয়া পৃথিৱীত মানুহৰ সংখ্যা বাঢ়িবলৈ ধৰিলে আৰু হিবিলাকৰ জিয়ৰিবোৰ জন্মিল তেতিয়া ঈশ্বৰৰ সন্তানবিলাকে মানুহৰ জিয়ৰিবোৰক ৰূপৱতী দেখি হিহঁতে আটাইৰে পৰা যে যাক ইচ্ছা কৰিলে সেয়ে তাইক বিয়া কৰি ল'লে পাছে জিহুৱাই ক'লে মোৰ আত্মাই মানুহৰ অন্তৰত আৰু সদায় অধিকাৰ নচলাব কিন্তু তাৰ বিপদ গমনত সি মাংস মাত্ৰ তথাপিও তাৰ কাল 120 বছৰ হ'ব সেই কালত পৃথিৱীত নাফিলবিলাক আহিল আছিল আৰু তাৰ পাছতো ঈশ্বৰৰ সন্তানবিলাকে মানুহৰ জিয়াৰিবোৰত গমন কৰাত সিহঁতে সিবিলাকৰ সন্তান প্ৰসৱ কৰিলে আৰু সেই সন্তানবিলাকৰ আগৰ কালৰ প্ৰসিদ্ধ বীৰ পুৰুষ হালেলুয়া যীশুৱে কৈছে যে জিজাছ ছেড লাইক দ্য ডেইজ অফ নোৱা আৰু নোৱাৰ দিনত কেনেকুৱা সময় আছিলে আমি যদি ভাৰ্চটোত পঢ়িছোঁ তেতিয়াহ'লে আমি গম পাইছোঁ তাত কৈছে ছানছ অফ গড ঈশ্বৰৰ সন্তানবিলাক আৰু ইয়াত যিটো ঈশ্বৰৰ সন্তান আছে আৰু জোহনে লিখা 1:12 যিটো ঈশ্বৰৰ সন্তান এই দুইটা বেলেগ শব্দ হয় একচুৱেলি অ'কে আৰু ইয়াত যিটো শব্দ ব্যৱহাৰ কৰিছে এইটো হৈছে বেনেহো ইলোহিম একচুৱেলি আমি যদি হিব্ৰু শব্দটো চাওঁ বেনো ইলোহিম আৰু ইয়াৰ অৰ্থটো হৈছে এঞ্জেলছ একচুৱেলি এঞ্জেলছ আৰু এইটো একজেক্টলি এঞ্জেলছ অফ গডকো নুবুজায় এণ্ড দ্য এঞ্জেলছ ইয়াত বাইবেলে কৈছে যে এঞ্জেলছ শ্ব দ্য ডটাৰ অফ মেন আৰু ডটাৰ অফ মেন যেতিয়া কৈছে বেন অফ আদম বুলি কৈছে তাত বেন অফ আদম মানে হিউমেন বিং মানুহ অৰিজিনেলি মানুহ কিন্তু এঞ্জেলছ যিটো কোৱা হৈছে এইটো বেনো এলোহিম বুলি কৈছে ঈশ্বৰৰ সন্তান বুলি কোৱা হৈছে বাট প্ৰকৃত অৰ্থটো হৈছে ফলেন এঞ্জেলছ বুলি কৈছে যিবিলাক ফলেন এঞ্জেলছ হয় তেওঁবিলাকৰ কথা কোৱা হৈছে আজি যদি মঠি আমি 24:38 পদটো চাম তেতিয়াহ'লে তাত এনেকুৱা লিখিছে যীশুৱে যে নোহৰ দিনা দিনৰ নিচিনাকেই হ'ব আৰু সেই সময়ত মানুহবিলাকে বিয়া পাতিছিল আৰু বিয়া দিছিল বুলি কৈছে দে ৱেৰ মেৰিং এণ্ড গিভেন ইন টু মেৰিজ বুলি কৈছে এই পইণ্টটো আমি চাবলৈ ট্ৰাই কৰিম দে ৱেৰ মেৰিং তেওঁলোকে বিয়া পাতিছিল আৰু বিয়া দিছিল আৰু অৰ্থাৎ বিয়া দিছিল যেতিয়া কোৱা হয় তেতিয়াহ'লে মেবি তাত তেওঁলোকে ইয়াত আমি বাইবেলৰ মতে গম পাইছোঁ যে তেওঁলোকে ৰূপৱতী দেখি সিহঁতক আটাইৰে পৰা যাক যেনেকৈ ইচ্ছা কৰিলে একচুৱেলি আৰু তেওঁলোকক নিজে তেওঁলোকে বিয়া কৰাই ল'লে ডেট মিন তেওঁলোকে হয়তো তেওঁলোকক প্ৰপ'জ কৰা নাই তেওঁলোকৰ ইচ্ছা সোধা নাই জাষ্ট তেওঁলোকে দেখিছে তেওঁবিলাকক আৰু তেওঁলোকে নিজে বাই ফ'ৰ্চ তেওঁবিলাকক বিয়া পাতিছে একচুৱেলি হালেলুয়া চ' বাইবেল ছেজ যে আমি যেতিয়া এঞ্জেলছৰ কথা কৈছোঁ একচুৱেলি ইয়াত এঞ্জেলছ ঈশ্বৰৰ এঞ্জেলছ থাকে আমি এঞ্জেলছ বুলি ভাবিলে কেতিয়াবা সদায় পাখিৰ কথা পাতোঁ একচুৱেলি মেবি তেওঁলোকৰ পাখি থাকিব আৰু তেওঁবিলাকে লাইক এনেকুৱাকৈ আমাৰ ওপৰত এপিয়াৰ হ'ব বহুত এঞ্জেলছ আছে একচুৱেলি দুটামান কেটেগৰীৰ এঞ্জেলছ আছে যিবিলাকৰ পাখি আছে আৰু তাৰ বাদে সকলো এঞ্জেলছৰ পাখি নাই একচুৱেলি দে আৰ জাষ্ট লাইক হিউমেন বিং তেওঁলোকে মানুহ নিচিনা দেখে কাৰণ বাইবেলে কৈছে বহুতে বুলি কৈছে নাজানি পেলাই স্বৰ্গৰ দূতবিলাককে সেৱা শুশ্ৰূষা কৰিলে বুলি কৈছে যদি আপুনি কাৰোবাক লগ পায় আৰু তেওঁ কৈছে হেল্ল' আপুনি কেনেকুৱা আছে আমাৰ ঘৰত চাহ খাব নেকি বলক আমাক আপোনাক আজি আমাৰ ঘৰত থাকিবলৈ দিম আৰু ডেট মিনছ আপুনি সেইজন ব্যক্তি আপোনাৰ নিচিনাই দেখে একচুৱেলি তেওঁ আপোনাৰ নিচিনা কথা কয় আপোনাৰ নিচিনা খোজকাঢ়ে বাট ইনষ্টেড তথাপিও বুলি কৈছে তেওঁবিলাক মানুহ নহয় দে আৰ দ্য এঞ্জেলছ বুলি কৈছে তেওঁবিলাক এঞ্জেলছ হ'ব পাৰে হালেলুয়া চ' আমি ভাৰ্চ 4 যেতিয়া চাম 4 সেই কালত পৃথিৱীত নাফালবিলাক আছিল আৰু ইংৰাজী বাইবেলে জায়েণ্টছ বুলি কৈছে জায়েণ্টছ ইন দোজ ডেইজ দে ৱাৰ জায়েণ্টছ আৰু যদি আমি ইয়াক হিব্ৰু ৱৰ্ড চাম তেতিয়াহ'লে গ্ৰীক ৱৰ্ডটো চাওঁ তেতিয়াহ'লে ইয়াৰ গিগাণ্ডাছ বুলি কৈছে বা গিগাণ্ড আৰু হিব্ৰুত নাফল বুলি কৈছে আৰু য'ৰ পৰা বুলি কৈছে নেফেলিম শব্দটো আহিছে নেফেলিম ইন আদাৰ ৱৰ্ডছ অন্য এটা শব্দত যদি আমি চাওঁ তেতিয়াহ'লে দিছ ৱেৰ নেফেলিমছ ইন নোৱাছ ডেইজ অৰ্থাৎ নোহৰ দিনত নেফেলিমবিলাক আছিলে আৰু যীশুখ্ৰীষ্টই কৈছে যে মানুহৰ পুত্ৰৰ আগমনত বুলি কৈছে আগমনৰ দিনটো নোহৰ দিনৰ নিচিনাই হ'ব একচুৱেলি একজেক্টলি তো আমি নোহৰ দিন বুলি ক'লে অকল ফ্লাডৰ কথাই বুজি পাওঁ বানপানীৰ কথা হৈছিলে মানুহ মৰি গ'ল আৰু তাৰপিছত আমি কেতিয়াও ভবা নাই যে তেতিয়া সেই সময়ত নেফিলবিলাক আছিলে পৃথিৱীত নেফিলিমবিলাক আৰু ইটছ আনাদাৰ টপিক হয় বাট মই জাষ্ট অকণমান গ্লিমছ আজি আমাক আপোনাক দিবলৈ ট্ৰাই কৰিম যে সেই নেফিলছবিলাক আজি আমাৰ মাজতো আছে একচুৱেলি ইন হিব্ৰু বুলি কৈছে আমি নাফল শব্দৰ চিম্পল মিনিংটো হৈছে ফলেন ওৱান একচুৱেলি মানে পতিত্ব হোৱা দে আৰ নট ফ্ৰম গড ঈশ্বৰৰ পৰা নহয় তেওঁলোকে ছিড অৱ দ্য ছাৰ্পেণ্ট একচুৱেলি তেওঁলোকে ছয়তানৰ বীজ হয় একচুৱেলি দ্য ৱৰ্ল্ড গিগাণ্ড এই শব্দটোৰ অৰ্থ হৈছে আৰ্থবৰ্ণ পৃথিৱীত জন্ম পোৱা আপোনাক যদি মই কওঁ আপুনি পৃথিৱীত জন্ম পাইছেতো আপুনি অলপ আচৰিত হ'ব হয়নে চ' মই পৃথিৱীত জন্ম নাপাই ক'ত জন্ম পাম একচুৱেলি ডেট মিনছ এইটো কথা ক'ব বিচাৰিছে যে এই আত্মাবিলাক একচুৱেলি পৃথিৱীত জন্ম পাইছে বাট অৰিজিনেলি তেওঁলোকে পৃথিৱীৰ পৰা নহয় হালেলুয়া তেওঁলোকে এটা স্পিৰিচুৱেল ৱৰ্ল্ডৰ পৰা বুলি কৈছে তেওঁলোকে স্পনচাৰ্ড হৈছে কিন্তু জন্ম লৈছে তেওঁলোকে পৃথিৱীত এটা আনাদাৰ এজেঞ্চি স্পিৰিচুৱেল এজেঞ্চিয়ে তেওঁলোকক কণ্ট্ৰল কৰে আজি পৃথিৱীত এনেকুৱা বহুত মানুহ আছে একচুৱেলি যাক সেই নেফেলিম স্পিৰিটবিলাকে কণ্ট্ৰল কৰি আছে আৰু ইটছ ৱৰ্কিং ইন দ্য চাৰ্চ এই পৃথিৱীত এইবিলাকে কাম কৰি আছে একচুৱেলি চ' হোৱাট ৱাৰ দেৰ এছাইনমেণ্ট আপুনি যদি প্ৰশ্ন কৰোঁ যে তেওঁলোকৰ কাম কি আছিলে একচুৱেলি যেতিয়া এডেনবাৰীত একচুৱেলি ঈশ্বৰে ভৱিষ্যতবাণী কৰিছিলে যেনেকৈ
আমি যদি আদি পুস্তক 3 অধ্যায় 15 পদ পঢ়িম তাত ঈশ্বরে কৈছে যেতিয়া মানুহ পাপ করিলে আর যেতিয়া তাত প্রথমবারৰ বাবে ভৱিষ্যৎবাণী ঈশ্বরে কৰিছিল প্রথম যীশু খ্রিস্টৰ বিষয়ে তাত কৈছে আৰু মই তুৰে নারীৰ মাজত আৰু তুৰে বংশৰ নারীৰ মাজত শত্ৰুভাৱ উৎপন্ন কৰিম মই তুৰ আৰু নারীৰ মাজত বুলি কৈছে শয়তানক কৈছে তোমাৰ আৰু মই নারীৰ মাজত দ্যাট মিন্স মৰিয়মৰ কথা কৈছে একচুৱেলি ঈশ্বরে আৰু নারীৰ বীজ আৰু তুৰ বীজৰ মাজত মই শত্ৰুতা উৎপন্ন কৰি দিম বুলি কৈছে অকে নারীৰ বীজ মানে যীশু খ্রিস্টৰ কথা কৈছে কাৰণ আমি জানো যে এটা সন্তান জন্ম হ'বৰ কাৰণে নারীৰ বীজ নাথাকে এটা পুৰুষৰ বীজ থাকে একচুৱেলি বাট ইয়াত কোৱা হৈছে যে নারীৰ বীজ যীশু খ্রিস্টক ৰিফ্লেক্ট কৰা হৈছে বাট ইয়াত বাইবেলে কৈছে যে ছিড অফ ওমেন এণ্ড ছিড অফ দ্য অল ছাৰ্পেণ্ট আমি সদায় ছিড অফ দ্য ওমেনক আমি আলোচনা কৰিছোঁ যীশুৰ বিষয়ে বাট আমি কেতিয়াও ভবা নাই যে তাত ছিড অফ দ্য ছাৰ্পেণ্টো আছে যে শয়তানৰো ছিড আছে আৰু সেই বীজবিলাক বুলি কৈছে আমি যদি চাম তেতিয়াহ'লে এই নাফিলবিলাকৰ ওচৰত এই ফলেন এঞ্জেলছবিলাকৰ জৰিয়তে তেওঁলোকে এই পৃথিৱীত জন্ম লৈছিলে আৰু তেওঁলোকৰ এটাই উদ্দেশ্য আছিলে যে তাতে তেওঁলোকে এই পৃথিৱীৰ যিটো মানুহ আছিলে সেই মানুহবিলাকৰ ব্লাড লাইনটো তেওঁলোকে কৰাপ্ট কৰিব বিচাৰিছিলে একচুৱেলি তাক লেতেৰা কৰি দিব বিচাৰিছিলে কাৰণ চৈতানে এটা মিষ্ট্ৰি বুজি পাইছিলে ঈশ্বৰৰ যে তেওঁ ভাবিছিলে যে এটা বংশৰ জৰিয়তে ঈশ্বৰৰ পুত্ৰ পৃথিৱীত এদিন আহিব একচুৱেলি আৰু যদি মই মানুহবিলাকৰ ব্লাড লাইনটো কৰাপ্ট কৰি দিওঁ একচুৱেলি যদি তেওঁলোকৰ ব্লাডটো মই লেতেৰা কৰি দিওঁ তেতিয়াহ'লে যীশু খ্ৰীষ্ট এই পৃথিৱীত আহিব নোৱাৰিব একচুৱেলি আৰু সেইকাৰণে তেওঁ সেই কামটো সময়ৰ পিছত সময় এটা ডিছপেঞ্চেশ্যনৰ পিছত ডিছপেঞ্চেশ্যন চৈতানে কাম কৰি থাকিলে আনটিল আমি চৈতানক দেখিছোঁ যে তেওঁ যীশু মৃত্যু ক্ৰুছৰলৈকে তেওঁ কাম কৰিছে সেই সময়ৰ পৰা একজেক্টলি আৰু সেই সময়ত তেওঁৰ এছাইনমেণ্টটো আছিলে যে মানুহৰ ব্লাড লাইনটো কৰাপ্ট কৰিব লাগে আৰু ঈশ্বৰে দেখিলে যে যদি এনেকুৱাই হৈ থাকে আৰু তেতিয়াহ'লে মোৰ পুত্ৰ এই পৃথিৱীত আহিবলৈ অসম্ভৱ হৈ যাব একচুৱেলি আৰু তেনেকুৱা বহুত কাহিনী আছে আজি মই যদি আপোনাক গ্লিমছ কেইটামান দি দিওঁ আপুনি বুজিবলৈ ট্ৰাই কৰিব তাৰ পৰা আণ্ডাৰষ্টেণ্ডিং আপোনাৰ ওচৰত আহিব আৰু তেতিয়া ঈশ্বৰে কি কৰিলে যে নো বুলি কৈছে বাইবেলে কৈছে নো ঈশ্বৰৰ দৃষ্টিত অনুগ্ৰহ প্ৰাপ্ত হ'ল বুলি কৈছে ডেট মিনছ সেই সময়তো মানুহে অনুগ্ৰহ পাইছিলে আৰু ইন দ্য লাষ্ট ডেইছো বুলি কৈছে অনুগ্ৰহৰ কাল হয় আমি যদি যিটো ডিছপেঞ্চেশ্যনত আছোঁ এই কালটোৰ নাম হৈছে অনুগ্ৰহৰ কাল আৰু ইয়াক ৰিফ্লেক্ট কৰিছে যে যেতিয়াই মানুহ শুভবাৰ্তা হিচাপে অনুগ্ৰহক প্ৰচাৰ কৰিব সকলোৱে অনুগ্ৰহৰ ওপৰত গুৰুত্ব দিব আপুনি আৰু মই জানিব লাগে আমি লাষ্ট ডেইছত আছোঁ কাৰণ কৈছে বাইবেলে তেওঁ অনুগ্ৰহ পালে ঈশ্বৰ দৃষ্টিত আৰু হি ৱাজ এ জাষ্ট মেন বুলি কৈছে তেওঁ ধাৰ্মিক মানুহ আছিলে বুলি কৈছে আৰু তাত যিটো শব্দ জাষ্ট ধাৰ্মিক বুলি কোৱা হৈছে ইয়াৰ অৰ্থটো এইটো নহয় যে তেওঁ পাপ কৰা নাছিলে একচুৱেলি অৰ্থটো হৈছে তাত উইডাউট ব্লেমিছ বুলি কৈছে অ'কে তাক ব্লেম কৰা নহ'ব বুলি কৈছে তাক বিশ্বাসৰ দ্বাৰাই ধাৰ্মিক বুলি কয় অৰ্থাৎ চুজেন ওৱান ঈশ্বৰে তেওঁক বাছি লৈছিলে একচুৱেলি আৰু তেওঁক সেই পৰিয়ালটোক তেওঁক বচালে একচুৱেলি আৰু সেই ব্লাড লাইনটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে ঈশ্বৰে পৃথিৱীৰ সকলো সেই মানে কৰাপ্টেড ব্লাডবিলাকক তেওঁ ব্লাড ফ্লাডেৰে মাৰি পেলালে একচুৱেলি ডেট ৱাজ দ্য পাৰ্পাছ অফ গড সেইটো ঈশ্বৰৰ পাৰ্পাছ আছিলে হালেলুয়া আৰু এইকাৰণে দ্য ডেভিল ইজ দ্য ডুইং ছেইম থিং টু দ্য চাৰ্চ আজিও চৈতানে একেই কাম পৃথিৱীত কৰি আছে সেই স্পিৰিট নাফিলিমবিলাকে পৃথিৱীত কাম কৰি আছে তেওঁলোকে কি কৰিছে বুলি কৈছে ঈশ্বৰৰ লোকবিলাকক কৰাপ্টেড কৰিবলৈ ট্ৰাই কৰি আছে তেওঁলোকে ট্ৰাই কৰিছে যে যাতে চাৰ্চ মণ্ডলী কইনা হিচাপে প্ৰিপেয়াৰ হৈ নাযায় কাৰণ নেক্সট টাইম যীশু আহিবলগীয়া আছে হালেলুয়া কাৰণ তেওঁ আগতেও জানিছিলে যীশু জন্ম হ'বলগীয়া পৃথিৱীত আছে আৰু তেওঁ যীশুক ৰখাব পৰা নাই একচুৱেলি আৰু এতিয়া তেওঁ গম পাইছে যে যীশুখ্ৰীষ্ট আহিবলৈ আছে তেওঁৰ মণ্ডলীক উঠাবলৈ আৰু তেওঁ আহি গ'লেই মোৰ সময়টো একেবাৰে কমটি হৈ যাব একচুৱেলি শেষ হৈ যাব আৰু সেইকাৰণে তেওঁ কি কৰিছে বুলি কৈছে মণ্ডলীক কৰাপ্টেড কৰি আছে আজি একচুৱেলি মণ্ডলীত ফল্ছ ডক্ট্ৰিন লৈ আহি আছে তেওঁ মিছা কথাবিলাক লৈ পেলাই আহিছে পাষ্টৰবিলাকক তেওঁ কৰাপ্টেড কৰি দিছে ঈশ্বৰৰ দাসবিলাকক বেবিচাৰত পেলাইছে তেওঁ একচুৱেলি এভ্ৰিথিং কৰাপ্টেড কৰি দিছে আৰু তেওঁ কি কৰিছে যে ঈশ্বৰৰ মণ্ডলীবিলাকক হাইলি টাৰ্গেট কৰিছে আপুনি যদি লক্ষ্য কৰে মণ্ডলী আজি তেতিয়াহ'লে আজি হাইয়েষ্ট টাৰ্গেটটো হৈছে চাৰ্চ একচুৱেলি মণ্ডলী খ্ৰীষ্টৰ বিশ্বাসীসকল আৰু তেওঁবিলাকক ডিফাইল কৰিছে চৈতানে একচুৱেলি এটা পাপৰ জীৱন তেওঁলোকক পবিত্ৰ জীৱন যাপন কৰিবলৈ দিয়া নাই কি কাৰণে যদি আপুনি প্ৰশ্ন কৰে তেওঁ জানে যে যদি মণ্ডলী প্ৰিপেয়াৰ হৈ যায় তেতিয়াহ'লে খ্ৰীষ্ট তেওঁৰ মণ্ডলীক উঠাবলৈ আহি যাব আৰু মোৰ ওচৰত বহুত সময় কমটি আছে দিছ আৰ দ্য ছাইন চাৰ্চ আৰু যীশু খ্ৰীষ্টৰ লগত যেতিয়া শিষ্যবিলাকৰ কথা বতৰা হৈছিলে তেওঁলোকৰ দুই নম্বৰ প্ৰশ্নটো এইটোৱে আছিলে যে কি চিন হ'ব আপুনি অহাই পৃথিৱীত আৰু আমি গম পাইছিলোঁ যীশুৱে সেই চিনবিলাকক কোৱাৰ পিছত বুলি কৈছে ষ্ট্ৰেইটলি উত্তৰ দিছিলে যে যেনেকৈ নোহৰ দিন হৈছিলে আৰু এই নোহৰ দিনৰ নিচিনাকেই মানুহৰ পুত্ৰৰ আগমন হ'ব হালেলুয়া প্ৰেইজ দ্য লৰ্ড ঈশ্বৰে আমাৰ সকলোকে আশীৰ্বাদ কৰক আমি দুই নম্বৰ প্ৰশ্নটো ডিল কৰিছোঁ আৰু আমি নেক্সট এপিচডবিলাকত আমি তিনি নম্বৰ কুৱেশ্যনটো আমি ডিল কৰিম আৰু তিনি নম্বৰ প্ৰশ্নটো আছিলে যে এই পৃথিৱীৰ শেষ কেতিয়া হ'ব
যেনেকে আপুনি শুনিছে ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক মই সতিকে প্ৰাৰ্থনা কৰো প্ৰভু তোমাৰ বাইক মিনিষ্টাৰ কৰা হল মই বিলিভ কৰো দা এনয়েন্টিং অফ দা হলি স্পিৰিট পবিত্ৰ আত্মাৰ অভিষেক আমাৰ লগত আছিলে আৰু যিমান মানুহ শুনিব প্ৰভু সকলোকে পবিত্ৰ আত্মাৰ অনুগ্ৰহত তুমি শুনিবলৈ দিবা পবিত্ৰ আত্মাৰ অভিষেকত শুনিবলৈ দিবা আৰু এই বাক্যবোৰ প্ৰভু তোমাৰ লোকবিলাকৰ মাজত তুমি লৈ যাবা আৰু মোৰ আণ্ডাৰষ্টেণ্ডিং মোৰ গ্ৰেচ প্ৰভু যাতে এই শেষ সময়ত প্ৰভু কোনেও ডিচিপ হৈ নাযায় এনেকুৱা অনুগ্ৰহ প্ৰভু তুমি প্ৰত্যেকে শুনোতা ব্যক্তিবিলাকৰ ওপৰত ৰাখিবা এই সকলো প্ৰাৰ্থনা মই যীশুৰ নামত জনাইছোঁ আমেন গড ব্লেছ ইউ